नमस्कार ईशा न्यूजर विशेष अनुष्ठान जुबामन स्वागत स्टूडियो मैं रत्रजित बरा प्रिय दर्शक साम्प्रतिक समय सतते एट प्रश्न खुबे चर्चित है जे ए पी एस सी जो आपुनी उत्तीर्ण हबले है तेतिया होले आपुनी किमान लेके पढ़िब लागिब आपुनी उच्च शिक्षित हब लागिब आपुनार मेट्रिक हायर सेकेंडरी पार्सेंटेज किमान थाकिब लागिब आपुनी कोचिंग लब लागिब ने नालागे आपुनी अर्थनैतिकभावे टनकियाल हब लागिब नेकि इत्यादि अनेक प्रश्नय नतुन प्रजन्मर माजत आबरी धरे आरु सेइ सब प्रश्नर उत्तर बिचारि आज ईशान न्यूजर जुबमन अनुषान आम आमंत्रण जाना आनीसूँ पाँचगढ़ विशेष अतिथि और सद्यघोषित ए पी एस सीत शिक्षार उत्तीर्ण से पाँचगढ़ अतिथि और आम आज स्टूडियो आमंत्रण जाना आनीसूँ सतते छात्र छात्री मन जी प्रश्न उत्थन है जो ए पी एस सीत उत्तीर्ण हमें कोचिंग व्यवस्था प्रयोजन आसे निकी आम कोचिंग लगे निकी मेट्रिक हायर सेकेंडेर आम के उत्तीर्ण हम आम ए पी एस सी शिक्षार्थी उत्तीर्ण हम पारिम आम कि समय पढ़ लगे आम निजक के प्रश्न प्रस्तुत करम इत्यादि जी प्रश्न सभी प्रश्नसूह उत्तर पुंगखानुपुख विश्लेषण कर प्रथम चिनि कर दी विचार आम उपस्थित आए मुहूर्त आम उपस्थित आज मासी तप्न मरियरी सैकता चाह बगिचार प्रवासी शिक्षार्थी ए पी एस सीत उत्तीर्ण हम सक्षम से आम उपस्थित आज नंदिता चहरिया आम आपको यह मुहूर्त स्वागत जानसो आमार उपस्थित आज इफ्तिकार हुसैन गोवालपारा आसे इफ्तिकार हुसैनको आम यह मुहूर्त स्वागत आमार उपस्थित आज गुंजन शर्मा आम गुंजन शर्मा स्वागत आमार आज वेदांत विकास बरा आम वेदांत विकास बराको आम मुहूर्त स्वागत प्रिय दर्शक आज ईशान न्यूजर जुबमन क्यों अनुषित कर जुबमन एक विशेष व्यक्ति आम क्यों आमंत्रण जाना निश्चित भावे अपने अनुधावन करें मैं प्रथम मासी तपनर का विचार सैकता चाह बगिचार पर आसि मरियनर एखन उरुखा बजार पर आसि ए पी एस सी शिक्षार्थी आपुनी उत्तीर्ण होइसे आपुनार जे यात्रा हे यात्रा पथर विषय जदि अकमान कय मुहूर्त होय मय ए बसर एस एस रैंक 98 पाइसु ভাল লাগিছে অলপ মই ইমান ঘৰৰ আৰ্থিক পৰিস্থিতি ইমান ভাল নহয় মায়ে বহুত কষ্ট কৰিলে কষ্ট কৰি মোক পঢ়া শুনা কৰালে আৰু মোৰ এটা লক্ষ্য আছিলে হায়াৰ বিশেষকৈ হায়াৰ ছেকেণ্ডাৰী পিছত মোৰ এটা লক্ষ্য আছিলে যে মই কম্পিটিটিভ এক্সামিনেশ্যন ইউ পি এছ চি বা এ পি এছ চি কাৰণে প্ৰিপেয়াৰ কৰিম আৰু সেইমতে মই প্ৰিপেয়াৰ কৰি গৈছিলোঁ আৰু যোৱা বছৰ প্ৰথম এটেম্প্ট আছিলে প্ৰথম এটেম্প্টত নহ'ল কিন্তু এইবাৰ ছেকেণ্ড এটেম্প্টত কষ্ট কৰিলোঁ কষ্ট কৰাৰ পিছত ফলাফল ভাল হ'ল বহুত সুখী মই আৰু নিশ্চিতভাৱে মই নন্দিতা চহৰীয়া বাইদেউক কলৈ আহিব বিচাৰিছোঁ বাইদেউ প্ৰশ্ন একেটাই আপোনাৰ যি যাত্ৰা শিক্ষাৰ্থীৰ আপুনি এ পি এছ চিত উত্তীৰ্ণ হৈছে এই মুহূৰ্তত আপুনি নিশ্চিতভাৱে নতুন প্ৰজন্মৰ বাবে আদৰ্শ আপোনাৰ যি যাত্ৰা সেই যাত্ৰা পথৰ বিষয়ে যদি অকণমান কয় প্ৰথমতে হয় যাত্ৰা বুলি ক'বলৈ হ'লে আচলতে যথেষ্ট প্ৰত্যাহ্বানমূলক আছিলে কাৰণ মই ইতিমধ্যে পঢ়া জীৱন সামৰি চাকৰি জীৱনলৈ ঢাপলি মেলিছিলোঁ ছবছৰকাল চাকৰি কৰিলোঁ গতিকে পুনৰ নতুনকৈ পঢ়ি এটা প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হোৱাটো যথেষ্ট প্ৰত্যাহ্বানমূলক আছিলে লগতে মই বিবাহিত মোৰ এটি সৰু কন্যা শিশু আছে গতিকে এই গোটেইখিনি কথা সাঙুৰি এই পথটিলৈ আগুৱাবলৈ বহুত সাহসৰ প্ৰয়োজন হৈছিল কিন্তু এটি সপোন দেখিছিলোঁ আৰু সপোনটো পূৰা কৰিবৰ বাবে মই এইদৰে আগবাঢ়ি আহিলোঁ ঠিক আছে ইফতিকার হুসেন মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ প্ৰথমতে মই আপোনাৰ পৰা এইটো কথা জানিব বিচাৰিছোঁ যে আপোনাৰ যি এই যাত্ৰা তেওঁকো মই একেটা প্ৰশ্ন কৰিছিলোঁ কিমান প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল আপুনি প্ৰথমতে মই সমূহ অসমবাসী ৰাইজলৈ নৱবৰ্ষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ মই গোৱালপাৰা জিলাৰ পশ্চিম সমষ্টিৰ এখন অতিকৈ পিছপৰা গাঁও জয়পুৰ বজাৰত মোৰ জন্ম মোৰ বেকগ্ৰাউণ্ডটো ৰুৰেল হয় মোৰ গাইডেন্স নাছিলে আৰু ৰুৰেল স্কুলত পঢ়িছিলোঁ সেইকাৰণে মই বহুতো প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ সেই গাইডেঞ্চটো নোহোৱাৰ কাৰণে মোৰ এইটো ফৰ্থ এটেম্প্ট আছিলে মোৰ ফাৰ্ষ্ট ছেকেণ্ড আৰু থাৰ্ড এটেম্প্ট নহ'ল আৰু পিছত মই দিল্লীলৈ গৈ অলপ গাইডেঞ্চ পালোঁ সেই গাইডেঞ্চৰ ফলত মই এ পি এছ চিত আজি উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ ঠিক আছে মই গুঞ্জন শৰ্মা আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ আপোনাকো মই প্ৰথমতে একেটা প্ৰশ্নই ক'ব বিচাৰিছোঁ যে আপুনি ইমান দূৰ যে পালেহি আপোনাৰ যি সফলতা আৰু মই যিমান দূৰ গম পাওঁ আপোনাৰ হয়তো এইটো ফাৰ্ষ্ট আপুনি প্ৰথমবাৰৰ কাৰণে পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু প্ৰথমবাৰতে আপুনি সফলতাৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে গতিকে কিমান প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল বা এই যাত্ৰাটো কিমান দূৰ কঠিন আছিল আপোনাৰ বাবে হয় কঠিন বুলি ক'বলৈ গ'লে প্ৰথম কথা মই যেতিয়া এপিয়াৰ হৈছিলোঁ পৰীক্ষাটোত মই একচুৱেলি এম এ কৰি আছিলোঁ সেই সময়ত গুৱাহাটী বিশ্ববিদ্যালয় গতিকে শ্ৰেণীৰ যি পঢ়া তাৰ ফাঁকে ফাঁকে মই প্ৰস্তুতি চলাই গৈছিলোঁ এ পি এছ চিৰ বাবে সপোন এটা আছিল সেই সপোনটো খেদিয়েই আচলতে আগবাঢ়ি গৈছিলোঁ আৰু কষ্ট হৈছিল কাৰণ মই সময় উলিয়াই ল'ব লাগিছিল অহা যোৱা কৰা মই আনকি বাছত যেতিয়া অহা যোৱা কৰি থাকোঁ সেই সময়টো মই মোবাইলতেই হওক এ পি এছ চিৰ মানে
পঢ়া মই প্ৰস্তুতি চলাইছিলোঁ পেপাৰে হওক বা তেনেদৰে ইউটিউব ভিডিঅ' চোৱা তেনেদৰে আগবাঢ়ি গৈছিলোঁ আৰু ভাল ফলাফল এটা কৰিবলৈ সক্ষম হয় আজি সুখী ঠিক আছে মই বেদান্ত বিকাশ বৰা আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ মই যিমানো জানো আপুনি প্ৰথমবাৰতে উত্তীৰ্ণ হৈছে আপুনি প্ৰথমবাৰতে সফলতাৰে উত্তীৰ্ণ হৈছে গতিকে এই যাত্ৰা বহুতে ভাবে যে সম্ভৱ নহয় বহুতৰ বাবে ভবা হয় যে প্ৰথমবাৰতেই এ পি এছ চি উত্তীৰ্ণ হোৱাটো এটা কঠিন কিন্তু আপোনালোকে সেই কঠিন কামটোক যে সম্ভৱ কৰি তুলিছে গতিকে সম্ভৱ কৰি যে আপোনালোকে তুলিছে সম্ভৱ কৰি তোলাৰ ক্ষেত্ৰত আপোনালোক কেনেধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল বিশেষকৈ আপুনি প্ৰত্যাহ্বানটো নিশ্চিতভাৱে থাকে আৰু মোৰ জন্ম হৈছিল গোলাঘাট জিলাৰ 4 নং থোৰাজান নামে এখন গাঁৱত হয় আৰু শৈশৱত আমি সেইখিনি সময়ত মই আজি কথা কোৱা নাই আমাৰ বিদ্যুৎ খোৱাপানী বা যিখিনি বুনিয়াদী সা সুবিধা আজিও আমাৰ অঞ্চলত বাতৰি কাকত পঢ়া মানুহৰ সংখ্যা আঙুলিৰ ওপৰত লিখিবলগীয়া গতিকে প্ৰত্যাহ্বান আছিলে মই গাঁৱৰ স্কুলতেই পঢ়িছিলোঁ পৰৱৰ্তী সময়ত কটন কলেজৰ পৰা স্নাতক আৰু মই জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ত এই পৰীক্ষা দিয়া সময়ত এম এ পঢ়ি আছিলোঁ যিটো গুঞ্জনে ইতিমধ্যে কৈছে গতিকে মোৰ তাত স্নাতকোত্তৰ পঢ়া শুনাও যথেষ্ট মোৰ হেঁচা আছিল আমি প্ৰায় ৰাতি 3-4 বজালৈকে পুথিভঁৰালত থাকিব লাগে তাৰ মাজে মাজে মই কেতিয়াবা মনত পৰে যে মোৰ এ পি এছ চি পৰীক্ষাও আছে গতিকে খুব কষ্টেৰে সময় উলিয়াব লগা হৈছিল সেই দৈনিক সূচীটোৰ পৰা গতিকে সেইধৰণে পৰীক্ষাত অৱতীৰ্ণ হৈছিলোঁ আৰু এটা আশাবাদ লৈ এটা সপোন লৈ গৈ আছিলোঁ সুখী হৈছোঁ আৰু নিশ্চিতভাৱে আপোনালোক আটাইকেইজন আমাৰ বাবে আদৰ্শ নতুন প্ৰজন্মৰ বাবে আদৰ্শ মই পুনৰবাৰ আপোনালোকক অভিনন্দন জনাইছোঁ এই মুহূৰ্তত মই নন্দিতা চৌৰিয়া বাইদেউ কাষলৈ আহিব বিচাৰিছোঁ বাইদেউ এটা প্ৰশ্ন আপোনাক মই এইকাৰণে সুধিব বিচাৰিছোঁ আপুনি ক'লে যে আপুনি বিবাহিত আপুনি চাকৰিমুখী হৈছিল 6 বছৰ সময় আপুনি চাকৰিত জড়িত হৈছিল এটা প্ৰশ্ন থাকে নতুন প্ৰজন্মৰ যিসকল যুৱতী তেওঁলোকে যেতিয়া বিবাহ পাশত আবদ্ধ হয় তাৰপিছত ভাবে যে পৰিয়ালৰ তাৰণা থাকে বা পৰিয়ালৰ কাম কাজ থাকে তাৰ মাজত তেওঁলোকে ভাবি লয় যে এইটো এটা অসম্ভৱ মানে কোনো কাৰণত সম্ভৱ আমি কৰি তুলিব নোৱাৰোঁ সেইটো এটা প্ৰথম তেওঁলোকৰ এটা প্ৰত্যাহ্বান দ্বিতীয় কথাটো থাকে যে তেওঁলোকে ভাবি লয় চৰকাৰী চাকৰি এটাই জীৱন বা চৰকাৰী চাকৰি এটা পোৱাৰ পাছত সময়ৰ এটা নাটনি হয় আপুনি বিয়া হোৱাৰ পাছত পৰিয়ালক সময় দিব লাগে চাকৰিত সময় দিব লাগে কিন্তু তাৰ মাজত যদি এ পি এছ চি উত্তীৰ্ণ হ'বলৈ হয় বা সফলতা এনেধৰণৰ পৰীক্ষাসমূহত যদি কৃতকাৰ্য হ'বলৈ হয় তেতিয়াহ'লে কেনেদৰে সংগ্ৰাম কৰিব লাগে বুলি ভাবে আপুনি সংগ্ৰাম আচলতে এয়া মোৰ অকলশৰীয়া সংগ্ৰাম নহয় এই সংগ্ৰামত মোৰ স্বামীৰ যথেষ্ট অৱদান আছে তেখেতেই মোক প্ৰথম প্ৰেৰণা যোগাইছিল যে তুমি পাৰিবা আৰু মোৰ শহুৰৰ পৰিয়ালৰো যথেষ্ট বৰঙণি আছে কাৰণ বোৱাৰী হিচাপে কেতিয়াবা মই যদি নিজৰ দায়িত্ব পালনত অসমৰ্থও হৈছোঁ তেওঁলোকে সেই কথা কোনোদিন ধৰা নাই মোক পঢ়িবলৈ আগবঢ়াই দিছে আৰু নিজৰ সপোন পূৰণ কৰিবলৈ বৰঙণি যোগাইছে আৰু লগতে মোৰ পিতৃ মাতৃৰ যথেষ্ট অৱদান আছে গতিকে এইটো আচলতে নিজৰ অকলশৰীয়া প্ৰচেষ্টা নহয় এইটো পৰিয়ালৰ মিলিত প্ৰচেষ্টা মোৰ যি সফলতা সেয়া মোৰ অকলশৰীয়া সফলতা নহয় আৰু মই ভাবোঁ যদি প্ৰত্যেকৰে পিছত তেনেকুৱা এখন পৰিয়াল থাকে মা দেউতাই হওক বা স্বামীৰ পৰিয়ালেই হওক তেনেহ'লে সফল নোহোৱাৰ কোনো কাৰণ নাই আৰু নিজৰ এটা ডিটাৰমিনেশ্যন লাগিব যে মই কৰিমেই মই এনেকুৱাও হৈছে যে শিশুটি কোলাত লৈ ৰাতি মোবাইলতেই পঢ়িছোঁ কিতাপ পঢ়িবলৈ কোনো ধৰণৰ সুযোগ নাপাওঁ বাচ্চা টোপনি নাযায় কিবা কৰি মোবাইলত পঢ়িছোঁ কিন্তু আচলতে সময়খিনি আমি কিমান পাৰোঁ সদব্যৱহাৰ কৰিব লাগে আৰু চাকৰিৰ মাজতো যথেষ্ট খালী সময় থাকে মই একচুৱেলি এগৰাকী ছাবজেক্ট টিচাৰ গতিকে শিক্ষকতাৰ মাজত যিখিনি সময় পাওঁ সেই সময়খিনিও মই যেনেদৰে পাৰোঁ স্কুলৰ লাইব্ৰেৰী ইউজ কৰি হওক বা মোবাইলতে আজিকালি আচলতে ইণ্টাৰনেটৰ সা সুবিধাটো বিৰাট মানে শলাগ ল'ব লাগিব টেকন'লজিয়ে আমাক বহুত আগবঢ়াই নিছে গতিকে এনেদৰে যদি আমি প্ৰিপাৰেশ্যন কৰোঁ আৰু আমাৰ মানসিক দৃঢ়তা থাকে তেনেহ'লে আমি নিশ্চয় সফল হ'ম বাইদেউ সেইটোৱে মই সুধিব বিচাৰিছোঁ যে মনৰ যিটো দৃঢ়তা বা মনোবল সেইটো খুবেই প্ৰয়োজন খুব প্ৰয়োজন আৰু নিশ্চিতভাৱে যিসকলে ভাবি লয় যে তেওঁলোকে কোনোবা বিবাহ পাশত আবদ্ধ হৈছে চৰকাৰী চাকৰি কৰি আছে তেওঁলোকে সময় নাপায় বুলি যিসকলে ভাবি লয় সেইটো আচলতে তেওঁলোকে নিজে নিজক ফাঁকি দিয়াৰ দৰে এটা কাম হ'ব বুলি আপুনি ভাবে নেকি নিশ্চয় গতিকে নিশ্চিতভাৱে বাইদেউ যি কথা কৈছে তাৰপৰা এইটো কথা অন্ততঃ স্পষ্ট হয় যদি মনোবল থাকে যদি দৃঢ়তা থাকে আত্মবিশ্বাস থাকে তেতিয়াহ'লে কৃতকাৰ্যটো হ'ব পাৰিব সকলোৱে আৰু সময় সদব্যৱহাৰ কৰিব লাগে সেয়া বাইদেউৰ মনৰ পৰা কোৱা কথা আৰু ইতিমধ্যে বাইদেউৱে সেই কাম কৰি দেখুৱাইছে গতিকে নিশ্চিতভাৱে নতুন প্ৰজন্মৰ যিসকলে অনুষ্ঠান চাই আছে তেওঁলোকৰ বাবে কিন্তু বাইদেউ আদৰ্শ এগৰাকী বিবাহিত তেওঁ মহিলা তাৰ উপৰিও তেওঁ সন্তান আছে তেওঁ পৰিয়াল আছে তেওঁ চৰকাৰী চাকৰি কৰে গতিকে গোটেই সময়খিনি তেওঁ সদব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিছিল আৰু পৰৱৰ্তী সময়ত আজি আমাৰ ষ্টুডিঅ'ৰ অতিথি হ'বলৈ সক্ষম হৈছে আৰু তাত তাৰ উপৰিও তেওঁ এ পি এছ চিত সফলতাৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে মই পুনৰবাৰ মাচিত আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ মই আপোনাৰ বিষয়ে ইতিমধ্যে সামাজিক মাধ্যমত বিভিন্ন জনে গম পাইছে আপোনাৰ ঘৰৰ পৰিৱেশ আমি ইতিমধ্যে ইয়াৰ পূৰ্বে ইছান নিউজে দৰ্শকসকলক দেখুৱাইছিলোঁ উৰুখা বজাৰৰ পৰা আপুনি আহিছে গতিকে নিশ্চিতভাৱে আপুনি উৰুখা বজাৰৰ পৰা অহাৰ পিছত যথেষ্ট আপোনাৰ প্ৰত্যাহ্বান আছিল কিন্তু উৰুখা বজাৰৰ পৰা আপুনি ইমান দূৰ যে পালেহি
গতিকে বহুতে ভাবে যে ঘৰৰ যদি পৰিৱেশ বেয়া হয় ঘৰৰ অৱস্থা যদি বেয়া হয় তেতিয়াহ'লে এনেধৰণৰ অৱস্থা বা এনেধৰণৰ পৰিৱেশৰ সন্মুখীন হ'বলৈ বহুতে কিন্তু বাদ দিয়ে বহুতে ভাবে যে চাকৰি এটা কৰি যেন তেনে চলিব লাগে কিন্তু আপুনি তাকে নকৰিলে আপুনি ক্ৰমাগতভাৱে আপুনি সংগ্ৰাম কৰি গ'ল আৰু সফল হ'ল গতিকে আপুনি নতুন প্ৰজন্ম যিসকলৰ তেনেধৰণৰ অভাৱ অভিযোগ আছে ঘৰৰ পৰিৱেশ বেয়া তেওঁলোকক কি ক'ব হয় ডাঙৰ এটা কথা আছে যেনিবা আমি আত্মবিশ্বাস থাকে আৰু বিশেষকৈ যেনিবা আমি কষ্ট কৰিব পাৰোঁ যেনিবা আমি ধৰি লওক কষ্ট কৰিব পাৰোঁ তেতিয়া যেনিবা কোনোবা ন কোনোবা আমাক সহায় কৰিব এইটো চিয়ৰ ধৰি এইটোৰ কাৰণে লক্ষ্য থাকিব লাগিব লক্ষ্য ৰাখি আমি কষ্ট কৰিব লাগিব আৰু যেনিবা আৰ্থিক দি যিকোনো আৰ্থিক সমস্যা থাকিব পাৰে যিকোনো সমস্যা থাকিব পাৰে চবৰে কিবা নহয় কিবা এটা সমস্যা থাকিব পাৰে কিন্তু যেনিবা আমি কষ্ট কৰি যাওঁ নিশ্চয় কোনোবা ন কোনোবা আমাক সহায় কৰিব এইটো নতুন প্ৰজন্মক এইটো আহ্বান জনাওঁ কষ্ট কৰিব লাগিব আপুনি আপুনি কেনেদৰে পঢ়িছিল কেনেদৰে আপুনি প্ৰস্তুতি চলাইছিল হয় মোৰ ষ্ট্ৰেটেজিকেলি টাইম আছিলে মই ধৰি লওক যেতিয়া মই প্ৰিপেৰেশ্যন চলাইছিলোঁ মই আপোনাৰ 14 ঘণ্টা বনাইছিলোঁ টাইম টেবুল কিন্তু 14 ঘণ্টা পঢ়া নহয় 10 ঘণ্টা হ'লেও সদায় পঢ়া হৈছিলে তাৰপিছত মই যেতিয়া এইটো শেষ হোৱাৰ পিছত কাম কৰিছিলোঁ মই বিশেষকৈ বৰঠাকুৰ হায়াৰ ছেকেণ্ডেৰী ইণ্ডিয়ান পলিটিক ফেকাল্টি আছিলোঁ তো ক্লাছ কৰাৰ পিছতো মই কমচে কম ৰাতিপুৱা 3 ঘণ্টা আৰু ৰাতি 3 ঘণ্টা পঢ়িছিলোঁ কমচে কম 6 ঘণ্টা পঢ়িছিলোঁ তো এইটো কষ্ট কৰিব লাগিব চিলেবাছ জানিব লাগিব ষ্ট্ৰেটেজিকেলি পঢ়িব লাগিব আৰু বিশেষকৈ স্মাৰ্ট ষ্টাডি কৰিব লাগিব নহয় যে মই পঢ়িব আছে গোটেইটো পঢ়িম কম্পিটিটিভ এক্সামিছৰ কাৰণে আপোনাৰ গোটেই ষ্ট্ৰেটেজি লাগিব ভালকৈ টাইম ডেডিকেশ্যন লাগিব আপোনাৰ হাৰ্ডৱৰ্ক লাগিব আৰু বিশেষকৈ স্মাৰ্ট ষ্টাডি লাগিব স্মাৰ্ট ষ্টাডি কৰিলেহে আপোনাৰ সফলতা হ'ব পাৰে আপুনি চৈকতা চাহ বাগিচাৰ মাজত আছিল ইমান দূৰত আছিল আপুনি তাৰ পৰা এ পি এছ চিৰ আপুনি সপোন দেখিছিল নে আপুনি নে বেলেগ আপোনাৰ অন্য কিবা সপোন আছিল মোৰ এজন প্ৰশাসনীয় বিষয়া হ'ব সপোন আছিল মই বিশেষকৈ আপোনাৰ হায়াৰ ছেকেণ্ডেৰীৰ পিছতে সপোন চাইছিলোঁ এই সময়ত মোৰ ডাঙৰ এটা ইনস্পিৰেশ্যন আছিলে নাৰায়ণ কোঁৱৰ ছাৰৰ 2009 চনত যেতিয়া নাৰায়ণ কোঁৱৰ ছাৰে আপোনাৰ আই এছ বিষয়া হৈছিলে তেতিয়া মই আপোনাৰ ছাৰৰ নিউজ পেপাৰত পঢ়িছিলোঁ নিউজ পেপাৰ পঢ়াৰ পিছত মই বহুত ইনস্পায়াৰ হৈছিলোঁ ছাৰ যে ইমান ছাৰৰ ইমানো পৰিস্থিতি ভাল নাছিলে কিন্তু ছাৰে কষ্ট কৰিলে ইমান বহুত প্ৰব্লেম আছিলে প্ৰব্লেম ফেচ কৰাৰ পিছত বহুত ভাল ৰিজাল্ট কৰিলে মই ভাবিলোঁ যে ময়ো কষ্ট কৰোঁ ময়ো এজন প্ৰশাসনীয় বিষয় হ'ব চেষ্টা কৰিম তাৰপিছত এই সময়ৰ পৰা হায়াৰ ছেকেণ্ডেৰী তাৰপিছত গ্ৰেজুৱেশ্যনৰ পিছত অলপ বি চি এছ কৰিলোঁ কিন্তু মাষ্টাৰ্ছ কৰিলোঁ মাষ্টাৰ্ছ কৰাৰ পিছত মই কোচিং কৰিছিলোঁ কোচিং কৰাৰ পিছত ধৰি লওক অহাৰ পিছত প্ৰথম এটেম্প্ট দিছিলোঁ প্ৰথম এটেম্প্টত সফল নহ'ল কিন্তু ছেকেণ্ড এটেম্পটত মোৰ ফলাফল ভাল মই মই এটা কথা যিমানটো গম পাওঁ আপোনাৰ আৰ্থিক যথেষ্ট অনাটনৰ সন্মুখীন আপুনি হৈছিল বিভিন্ন সময়ত আৰ্থিক দুৰৱস্থাৰ আপুনি সন্মুখীন হৈছিল তাৰ পাছত সেই যে প্ৰত্যাহ্বানটো আপুনি কেনেদৰে মোকাবিলা কৰিছিল যে আৰ্থিক অনাটনৰ পাছত আহি আপুনি নিজক চম্ভালি বা নিজক আপুনি এটা গতি দিবলৈ সক্ষম হৈছে অকণমান ক'ব নেকি হয় মই যেতিয়া আমাৰ চাহ বাগিচাৰ আমাৰ কোম্পানী চাহ বাগিচা বেলেগ বেলেগ আছে কিন্তু আমাৰ এ টি চি এল চাহ বাগিচা আমাৰ আছাম টি কৰ্পৰেশ্যন লিমিটেড এই 4 বছৰ মাজত বাগান বন্ধ আছিলে ইমান পৰিস্থিতি ভাল নাছিলে এতিয়াও ইমান পৰিস্থিতি ভাল নাই কিন্তু কি হ'ল যেতিয়া মই গ্ৰেজুৱেশ্যন কৰিছিলোঁ তেতিয়া নিজেই মই টিউশ্যন কৰাৰ পিছত ধৰি লওক যি পইচা পাইছিলোঁ মোৰ নিজৰো হৈছিলে আৰু পাৰিলে ঘৰতো পইচা পঠাইছিলোঁ তো বিশেষকৈ তাত কৰিলোঁ মাষ্টাৰ্ছ যেতিয়া আহিছিলোঁ গুৱাহাটীত মই কটন ইউনিভাৰ্চিটিত মাষ্টাৰ্ছ কৰা তো ইয়াতে যেতিয়া গুৱাহাটীত আহিছিলোঁ আমাৰ ইয়াত আমাৰ এ টি জি টি বয়েজ হোষ্টেল আছে আছাম টি গাৰ্ডেন ট্ৰাইবছ বয়েজ হোষ্টেল গণেশগুৰি তাত বিনামূলীয়াকৈ থাকিব দিয়ে তাৰপৰাও মই টিউশ্যন কৰিছিলোঁ টিউশ্যন কৰি মই কষ্ট কৰিছিলোঁ কষ্ট কৰাৰ পিছত যি পইচা পাইছিলোঁ নিজৰো খৰচ কৰিছিলোঁ ঘৰতো দিছিলোঁ এইটোৱে আৰু এগৰাকী হৈছে মাচি তপ্ন প্ৰিয় দৰ্শক আৰু এই মাচি তপ্নই যথেষ্ট সংগ্ৰাম কৰিছে জীৱনটোত আৰু নিজে তেওঁ টিউশ্যন কৰিছিল আৰু সেই টিউশ্যনৰ পৰা যি উপাৰ্জন হৈছিল সেয়া ঘৰ চলাইছিল নিজক চলিছিল আৰু তাৰপাছতে তেওঁ আজি সফলতাৰ বাট বুটলিবলৈ সক্ষম আছে মই ইফতিকাৰ হুছেইন আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ কেনেদৰে আপুনি প্ৰস্তুতি চলাইছিল এই আৰু প্ৰস্তুতিৰ পাছত এই যে সফলতাৰ আপুনি দুৱাৰডলিত থিয় হ'ল বা আপুনি সফল হ'ল গতিকে কেনেধৰণে প্ৰস্তুতি চলাইছিল মই বি পাছ কৰাৰ পিছত চিভিল ছাৰ্ভিচৰ কাৰণে প্ৰস্তুতি ল'বলৈ চেষ্টা কৰিছিলোঁ তাৰপিছত মই ভাবিলোঁ আমাৰ অঞ্চলখনত লেক অফ গাইডেন্স আছিলে এৱেৰনেছটো সিমান নাছিলে চিভিল ছাৰ্ভিচ বুলি সেইবিলাক তেখেতসকলে ভবা নাছিলে আমাৰ অঞ্চলত কি হয় কথাটো তেখেতসকলৰ এম্বিশ্যনটো যিটো আছিলে সেইটো ব্ৰাইট ষ্টুডেণ্টবিলাক হয় ডক্টৰ হ'ব নহ'লে ইঞ্জিনিয়াৰ হ'ব তেখেতসকলে চিভিল ছাৰ্ভিচৰ কথা ভবাই নাছিলে মই ভাবিলোঁ যে মই বি এ পাছ কৰাৰ পিছত ভাবিলোঁ চিভিল ছাৰ্ভিচ বা ইউ পি এছ চি নামৰ কিবা এটা কনষ্টিটিউশ্যনেল বডি আছে বুলি মই জানিলোঁ তাৰপিছত মানে আপুনি তেতিয়ালৈকে গম পোৱা নাছিলে যে এ পি এছ চি ইউ পি এছ চি এনেধৰণৰ অৱস্থা হয় হয়
তারপর মানে দিল্লি গেছিল ইউপিএসসির প্রিপারেশনের কারণে হামদাদ স্টাডি সার্কেল নামের একটা ইউপিএসসি স্টাডি সেন্টার আসলে তাতে মানে গাইডেন্সটা পালো তাতে মানে প্রস্তুতি ললো আর এবার মানে এপিএসসির সফলতা অর্জন করবো মানে একটা কথা আপনার সুদিব বিচার যে কি সময় যদি পঢ়ে বা কি সময় যদি নিজক দিয়ে হলে এপিএসসিত শিক্ষার্থী উত্তীর্ণ হব পারে কি সময় নির্দিষ্ট কিনা সময় আছে নাকি আসলতে সময়টো তেনেকুৱা কথা নহয় মই ভাবোঁ যিটো পঢ়াৰ যিটো সময় পঢ়াৰ সময়টো মই ভাবোঁ ইটছ নট দি কোৱান্টিটি অফ আৱাৰ্ছ বাট দি কোৱালিটি অফ আৱাৰ্ছ দেট মেটাৰ্ছ আমি কিমান ভালকৈ পঢ়োঁ কিমান ঘণ্টা ভালকৈ পঢ়োঁ সেইটোৰ ওপৰত ডিপেণ্ড কৰে মোৰ বহুত সতীৰ্থ আছে তেখেতসকলে চিভিল ছাৰ্ভিচত সফলতা অৰ্জন কৰিছে তেখেতসকলে আঠ ঘণ্টা পঢ়িও মানে ইউ পি এছ চি আৰু এ পি এছ চিত সফলতা অৰ্জন কৰিব পাৰিছে কিন্তু বহুতে আছে ষোল্ল ঘণ্টা পঢ়িও প্ৰিলিমছ পাছ কৰিব পৰা নাই তো ডিফাৰেঞ্চটো মই এইটোৱে ভাবোঁ যে কোৱালিটি অফ ষ্টাডি আৰু স্মাৰ্ট ৱৰ্ক কৰিব লাগিব যিটো তপ্ন ছাৰে কৈছে স্মাৰ্ট ৱৰ্ক কৰিব লাগিব উইথ ষ্টাডিজ ডিটাৰমিনেশ্যন সেইটো কৰিলে আমি সফলতা অৰ্জন নকৰাৰ কোনো কাৰণ থাকিব নালাগে বুলি কৈ মই এইটো কথা আপোনাক এই মতে সুধিব বিচাৰিছোঁ যে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী যিসকলে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হয় বহুতে ভাবে যে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰীত ফাৰ্ষ্ট ডিভিজন পাব লাগিব নহ'লে এ পি এছ চি ইউ পি এছ চিত আমি কেতিয়াও সফল হ'ব নোৱাৰিম এনেধৰণৰ বহুতৰ মনত প্ৰশ্ন থাকে কোনোবাই থাৰ্ড ডিভিজনত যেতিয়া মেট্ৰিক পাছ কৰে তেওঁ ভাবি লয় যে মোৰ কাৰণেতো ৰাস্তা বন্ধ কিন্তু আমি বহুতক দেখিছোঁ যে মেট্ৰিকত থাৰ্ড ডিভিজনৰ উত্তীৰ্ণ হোৱা সকলো কিন্তু এইবাৰ এ পি এছ চিত সফলতাৰে উত্তীৰ্ণ হৈছে বহুত উদাহৰণ কিন্তু আমাৰ অসমতে এই মুহূৰ্তত আছে গতিকে আপুনি কি ভাবে যে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰীৰ যি নম্বৰ সেই নম্বৰ আচলতে এ পি এছ চিৰ বাবে খুব এ পি এছ চিত আগবাঢ়ি যোৱাৰ বা সফল হোৱাৰ ক্ষেত্ৰত সেই নম্বৰে কেনেধৰণৰ অৰিহণা যোগায় বা সেই নম্বৰৰ কিবাখিনি প্ৰয়োজন আছে নে পৰৱৰ্তী সময়ত আপুনি নিজক দিয়া সময়খিনিহে বেছি মূল্যৱান আচলতে কথাটো হ'ল আমাৰ সমাজত সেই গ্ৰেড আৰু পাৰ্চেণ্টেজটোৰ ওপৰত বেছি গুৰুত্ব দিয়ে মানে আৰু মই ভাবোঁ একাডেমিক এক্সাম আৰু চিভিল ছাৰ্ভিচৰ যিটো এক্সাম হয় সেইটো কোৱাইট ডিফাৰেণ্ট মানে একাডেমিক এক্সামত যিটো আমাৰ মেমৰাইজেশ্যন বা ক্লেইম কৰিলে আমি উত্তীৰ্ণ হ'ব পাৰোঁ কিন্তু ইউ পি এছ চি যিটো চিভিল ছাৰ্ভিচ এক্সাম হয় সেইটো আমাৰ ক্ৰিয়েটিভিটি লাগে ইমেজিনেশ্যন লাগে সেইকাৰণে বেক বেঞ্চাৰ্ছসকলেও তেখেতসকলে যদি ক্ৰিয়েটিভিটি থাকে এইটো এক্সামত পাছ কৰিব পাৰোঁ সেইকাৰণে কি হয় এই চিভিল ছাৰ্ভিচ এক্সামত যিটো কোৱালিফিকেশ্যন হয় সেইটো জাষ্ট চিম্পল এটা গ্ৰেজুৱেশ্যন হ'লে হ'ল সেইটো ষ্ট্ৰীম আৰ্টচ হওক ছায়েন্স হওক আৰু কমাৰ্চ হওক তো গ্ৰেজুৱেট হৈ পাছ কৰিলেও প্ৰব্লেম নাই সেইকাৰণে তেখেতসকলে এইটোৰ কাৰণ এইটোৱে ৰাখিছে যে তোমালোকে জাষ্ট পাছ কৰিব লাগে তোমালোকে ক্ৰিয়েটিভিটি শ্ব' কৰিব লাগে এক্সামত আৰু আমি যিটো দেখিছোঁ এক্সামৰ এক্সামিনেশ্যনৰ প্ৰচেছটো বিশেষকৈ ইউ পি এছ চিৰ যিটো প্ৰচেছ হয় সেইটো পাঁচদিনটো মানে ইউ পি এছ চি মেইনছ এক্সামটো শেষ কৰি দিয়ে এইটোত মানে প্ৰচেছ ইটছেল্ফ ইজ এ টেষ্ট মানে তেখেতসকলে এইটো কৰাব খুজিছে যে কোনোবাই যদি মেমৰাইজেশ্যন কৰি আহে তেখেতসকলে ৰিভিজন দিয়াৰ সময় নাই সেইকাৰণে অন দি স্পট তেখেতসকলে ইমেজিনেশ্যন বা ক্ৰিয়েটিভিটি শ্ব' কৰিব লাগিব এক্সামিনেশ্যন পেপাৰত তেতিয়াহে তেখেতসকলে সফলতা অৰ্জন কৰিব পাৰিব সেইকাৰণে মই ভাবোঁ যে এইটো যিটো পাৰ্চেণ্টেজটো সিমান ইম্পৰ্টেণ্ট নহয় আমাৰ ক্ৰিয়েটিভিটি কোৱেশ্যনিং কেপাচিটি কেপাবিলিটি সেইটো ইম্পৰ্টেণ্ট হয় নিশ্চিতভাৱে মই গুঞ্জন শৰ্মা আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ এ পি এছ চিত সফল হ'বলৈ হ'লে কোচিং বাধ্যতামূলক নেকি নিশ্চিতভাৱে মই নহয় বুলিয়ে ক'ম আৰু মই আচলতে আসাম ট্রিবিউন পেপারটি এই সম্পর্কে লেটার এখনও লিখেছিলাম যে কোচিংটো একচুয়ালি হয়তো কারোবাক লাগিব পারে কোনোবাই যদি বহু ক্ষেত্রত দেখা যায় যে আমি এ পি এস সি দিম বলে ভাবে বহুতো স্টুডেন্টে বা ইউ পি এস সি দিম বলে ভাবে বাট সেই গাইডেন্সটো নাপায় যে কোরপরা আরম্ভ করিম কোনখিনি কিতাব চাম বা কি কি পেপার চাব লাগিব সাপোজ নিউজ পেপার কি কি চাব লাগিব গতিকে সেই ক্ষেত্রত হয়তো কোনোবাই যদি সেই গাইডেন্সটো পোৱা নাই তেনে ক্ষেত্রত কোনোবাই অনুভব কৰিব পাৰে যে কোচিঙৰ প্ৰয়োজন হয় বা লগতে কেতিয়াবা হয়তো বহু ক্ষেত্ৰত দেখা যায় ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ড বা ছায়েন্স বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্টে আহি আৰ্টছৰ ছাবজেক্ট এটা লয় চাপ'জ ছ'চিয়লজি ল'লে এতিয়া তেনে ক্ষেত্ৰত নতুন ছাবজেক্ট এটা পঢ়াৰ ক্ষেত্ৰত তেওঁলোকক হয়তো কোচিঙৰ প্ৰয়োজন হ'ব পাৰে তেনে ক্ষেত্ৰত নিশ্চয়কৈ কোচিং ল'ব লাগিব কিন্তু এনেকুৱা আকৌ হাৰ্ড এণ্ড ফাষ্ট ৰুল নাই যে কোচিং ল'লেহে সফলতা অৰ্জন কৰিব পাৰি কাৰণ মই নিজে বা মোৰ লগত বেদান্ত আছে বেদান্ত আমি কোচিং তেনেদৰে লোৱা আমি ক'তো কোচিং লোৱা নাছিলোঁ মাত্ৰ আপোনাৰ ইণ্টাৰভিউৰ আগত মক ইণ্টাৰভিউ দিছিলোঁ তাৰ বাহিৰে কোনো ধৰণৰ কোচিং নোলোৱাকৈ আমি গোটেইখিনি প্ৰচেছ পাৰ কৰি গৈছোঁ পঢ়ি গৈছোঁ গতিকে মই ভাবোঁ আমি যদি সফল হ'ব পাৰিছোঁ অন্য দহজনেও নিশ্চয় পাৰিব নাই এটা কথা থাকে বহুতে ভাবে যে ঘৰৰ দুৰৱস্থা কোচিঙত যিহেতু যথেষ্ট পইচা দিব লাগে পইচাৰ পৰিমাণটো অসমত হ'লেও বহুত বেছি হয়তো লাখৰ ঘৰতো কোনোবা কোচিং ইনষ্টিটিউটত পইচা দিবলগীয়া হয় গতিকে বহুতে ভাবে যে পইচা দিব নোৱাৰে আৰ্থিক অনাটনৰ কাৰণে বা বহুতে ভাবে যে মই কোচিং কৰিব পৰা নাই গতিকে এ পি এছ চিত হয়তো তেওঁ বা ইউ পি এছ চি বা এ পি এছ চিত সফল হ'ব নোৱাৰিম এনেধৰণৰ এটা মানে মানসিকতা এটা থাকে বা এটা ধাৰণা এটা তেওঁলোকৰ মাজত থাকে কাৰণ গাঁৱৰ পৰা যেতিয়া ওলাই আহে ছাত্ৰ ছাত্ৰীসকল গতিকে তেওঁলোকে হতাশ হয় সেই কোচিং ব্যৱস্থাটোক লৈ আৰু বহুতে দেখোঁ যে কোচিং কৰে কোচিং কৰি ভাবে যে কোচিং কৰিলেহে মানে এ পি এছ চিত উত্তীৰ্ণ হ'ব পাৰি গতিকে তেওঁলোকক আপুনি কি ক'ব মই এটা কথাই ক'ব খুজিম যে
আজিকালি ইণ্টাৰনেটৰ যুগত ইমান সুবিধা হৈছে, আপুনি ইউটিউব খোলক বা গুগল খোলক, কোনটো সাবজেক্টৰ কি পঢ়িব লাগিব, কেনেকুৱা ষ্ট্ৰেটেজিত পঢ়িব লাগিব, আনকি যিসকলে UPSC হয়তো পাইছে তেওঁলোকৰ মানে মক টেষ্টৰ কপি পৰ্যন্ত আপোনালোকে এনচাৰ ৰাইটিং সেইখিনিও পাই যাব, ইমানখিনি সুবিধা আছে। গতিকে আপোনালোকে, মই ভাবোঁ যে কোচিং যোৱাৰ আগতে নিশ্চয় প্ৰথমতে নিজে চাই লওক যে এনেদৰে পাম নে নাপাম। ইউটিউবতে ইমানবিলাক চেনেল আছে, এই চেনেলবিলাকৰ জৰিয়তে অসমৰে অসমীয়াতেই হওক বা হিন্দীতেই হওক ইংৰাজীতেই হওক, যি মাধ্যমত আপোনালোকে সহজ পায় সেই মাধ্যমতে সেই চেনেলসমূহ উপলব্ধ আছে বা ইণ্টাৰনেটত উপলব্ধ আছে। তাত গোটেইখিনি কথা ভালদৰে কোৱা আছে যে কি কি কিতাপ পঢ়িব লাগিব, কোনটো টপিকৰ বাবে আপোনালোকে কেনেদৰে আগবাঢ়িব লাগিব, বেলেগ বেলেগৰ ষ্ট্ৰেটেজিবিলাক দিয়া আছে। গতিকে মই ভাবোঁ সেইখিনি চাই নিজাকৈ ষ্ট্ৰেটেজি বনাই পঢ়িলে বেছি ভাল হ'ব। যদি তাৰপিছতো আপোনালোকে কোনোবা অনুভৱ কৰে যে কোচিঙৰ প্ৰয়োজন আছে, নিশ্চয়কৈ কোচিং জইন কৰিব পাৰে, কিন্তু তেনেকুৱা কোনো মানে ডেফিনেশ্যন নাই যে কোচিং ল'লেহে আপুনি ছাকচেছ পাব। আপুনি আপোনালোক উদাহৰণ, আৰু আমাৰ লগত দুজন ব্যক্তি আছে, আমি দেখুৱাইছোঁ, গুঞ্জন শৰ্মা বেদান্ত বিকাশ পৰা, তেওঁলোকে কিন্তু কোনো ধৰণৰ কোচিং লোৱা নাই। অৰ্থাৎ যিসকলে ভাবিছে যে কোচিং নহ'লে আমি হয়তো APSC উত্তীৰ্ণ হ'ব নোৱাৰিম, আমি সফল হ'ব নোৱাৰিম, তেওঁলোকৰ বাবে কিন্তু তেওঁলোক আদৰ্শ। গতিকে কোচিং যে বাধ্যতামূলক নহয় সেয়া জ্বলন্ত উদাহৰণ তেওঁলোক, আৰু তেওঁলোকে ইতিমধ্যে প্ৰমাণ কৰিছে যে স্মাৰ্ট যিটো তেওঁলোকে পাঠ্যক্ৰম পঢ়াৰ কথা কৈছে, অৰ্থাৎ তেওঁলোকে সময়ৰ কথা যিধৰণে কৈছে যে সময় মূল্যৱান, সময়টো সদব্যৱহাৰ কৰাৰ কথা কৈছে, এটা ষ্ট্ৰেটেজি লৈ পঢ়িবলৈ তেওঁলোকে কৈছে। গতিকে তেনেধৰণে যদি পঢ়িবলৈ হয় তেতিয়াহ'লে নিশ্চিতভাৱে সফল হ'ব পাৰিব। মই বেদান্ত বিকাশ বৰা আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। এটা প্ৰশ্ন থাকে যে APSC যদি আপুনি সফল হ'বলৈ হয় আপুনি কিমান দিনৰ প্ৰস্তুতিৰ প্ৰয়োজন, কি ক'ব? মই নিজেতো খুব কম সময় প্ৰিপেৰেশ্যন চলাইছিলোঁ, কাৰণ মোৰ আমি দুইজনে সেইখিনি সময়ত স্নাতকোত্তৰ শিক্ষা লৈ আছিলোঁ। কিন্তু মই ভাবোঁ যিকোনো পৰীক্ষাৰ কাৰণে প্ৰথম প্ৰস্তুতি, জীৱনৰ যিকোনো সিদ্ধান্তৰ কাৰণে প্ৰথম প্ৰস্তুতিটো মানসিক। আমি মানসিকভাৱে ভাবিব লাগিব যে মই এনেকুৱা ধৰণৰ এটা পৰীক্ষা দিম আৰু এইখিনিৰ কাৰণে এইখিনিখিনি যোগ্যতা লাগিব, বা মই এইখিনিখিনি কৰিব লাগিব, মোৰ শক্তি এইখিনি, মোৰ দুৰ্বলতা এইখিনি। মই ভাবোঁ এই কথাখিনি যেতিয়া এজন মানুহে অনুধাৱন কৰিব সেইখিনিৰ পৰাই তেওঁৰ মানে প্ৰস্তুতিটো আৰম্ভ হয়। আৰু পৰৱৰ্তী সময়ত চিলেবাছ বা কুৱেশ্যন পেপাৰখিনি পূৰ্বৰ চাই তেওঁ নিজে নিৰ্ধাৰণ কৰিব পাৰিব সেই চিলেবাছখিনি পঢ়িবৰ কাৰণে কিমান সময় লাগিব। মই ভাবোঁ এবছৰীয়া প্ৰস্তুতি যদি কোনোবাই কৰিব পাৰিছে অত্যন্ত ভাল, পৰীক্ষাটোৰ কাৰণে সুবিধা হয়। আৰু নহ'লেও খুব ছিৰিয়াছলি পঢ়িলে মই ভাবোঁ চিলেবাছো ডাঙৰ, আৰু মই ভাবোঁ মূলত কিটো ইয়াত কিন্তু চাবিকাঠিটো ৰিভিজন, কিমান পঢ়িছে সেইটোতকৈ এনেই আমি বিশ্ববিদ্যালয় পৰীক্ষা বা শৈক্ষিক পৰীক্ষাবিলাকত আমাক জ্ঞানৰ প্ৰয়োজন, সেই ইয়াত জ্ঞান নহয়, ইয়াত স্পষ্টতাৰ প্ৰয়োজন, ক্লেৰিটি। গতিকে কিবা এটা বস্তু মৌলিক অধিকাৰ কেইটা আমি জানো, এইকেইটা মৌলিক অধিকাৰ, সেইটো জ্ঞান। কিন্তু কোনকেইটা মৌলিক অধিকাৰ বিদেশী নাগৰিকৰ ক্ষেত্ৰত, ফৰেইনাৰ ক্ষেত্ৰতো এপ্লাই হয়, আমাৰ যদি জৰুৰীকালীন অৱস্থা জাৰি কৰে কোন দুটা মৌলিক অধিকাৰ থাকিব, বাকীকেইটা নাইকিয়া হয় বা নাকচ নহয়, এইখিনিলৈকে আমি যেতিয়া যাম এইটো ক্লেৰিটি বা স্পষ্টতা। গতিকে সেইখিনি কৰিব লাগিব, সেইখিনি ৰিভিজনৰ প্ৰয়োজন, আৰু নিঃসন্দেহে সেইখিনি কষ্ট কৰিবই লাগিব। আপোনাক যদি মই এই মুহূৰ্তত সুধোঁ কেনেদৰে পঢ়িছিলে, কাৰণ আপোনালোকে কৈছে যে গুৱাহাটী বিশ্ববিদ্যালয়ত অধ্যয়ন কৰি আছিলে, গতিকে অধ্যয়নৰ সমান্তৰালভাৱে এটা প্ৰৱেশ পৰীক্ষাত আপোনালোকে উত্তীৰ্ণ হৈছে অসম লোকসেৱা আয়োগৰ দৰে এটা পৰীক্ষাত, গতিকে তাৰ বাবে আপোনালোকক প্ৰস্তুতিৰ প্ৰয়োজন হৈছে, কেনেদৰে আপোনালোকে সময়টো আচলতে মিলাইছিল বা সময়টো আপোনালোকে যি মেইনটেইন কৰিছিল কেনেদৰে? মই সেইখিনি সময়ত JNU-ত আছিলোঁ মাছাৰী কৰি, আৰু আমাৰ তাত খুব এটা যথেষ্ট হেঁচা, আমি যথেষ্ট কিতাপ পঢ়িব লাগে আৰু অৰিজিনেল কিতাপবিলাক পঢ়িব লাগে। গতিকে আমি মাজৰাতিলৈকে 3-4 বজালৈ লাইব্ৰেৰীত থাকোঁ, আকৌ ৰাতিপুৱা আমি 8 বজাত ওলাই যাব লাগে, 8টাত ছিট নাৰাখিলে লাইব্ৰেৰীত ছিট পোৱা নাযায়। গতিকে সেই ধৰণৰ এটা ব্যৱস্থাৰ মাজত থাকিব লগা হৈছিলে। কিন্তু মই ভাবোঁ মোক সহায় কৰিছিলে পূৰ্বৰ জ্ঞানে বেছিকৈ। মই সৰুৰ পৰা বাতৰি কাকত খুব পঢ়িছিলোঁ বা আলোচনী পঢ়িছিলোঁ, আৰু কুইজ প্ৰতিযোগিতা আৰু তৰ্ক প্ৰতিযোগিতাবিলাকত মই খুব অংশগ্ৰহণ কৰিছিলোঁ। এই গোটেইবিলাকে সমসাময়িক পৰিস্থিতি সম্পৰ্কে মোৰ এটা মতামত প্ৰস্তুত কৰিছিলে নিজৰ মাজতে, যিটো এই পৰীক্ষাবিলাকৰ কাৰণে অত্যন্ত দৰকাৰী আছিল। আৰু আমি লিখা মেলা কৰি কিছু ভাল পাইছিলোঁ, গতিকে ক্ৰিয়েটিভ ৰাইটিংটোৱে আমাক পৰীক্ষাত উত্তৰ লিখাৰ ক্ষেত্ৰত আমাক কেনেকৈ মানে উত্তৰবিলাক সোনকালে লিখিব লাগে, সময়মতে সেইখিনি এক্সপ্ৰেছ কৰাৰ ক্ষেত্ৰত, প্ৰকাশ কৰাৰ ক্ষেত্ৰত নিজৰ ভাৱখিনি আমাক বিশেষভাৱে সহায় কৰিছে। নিশ্চয় মই এইটো কথা আপোনাক এইমতে সুধিব বিচাৰিছোঁ যে বহু ছাত্ৰ ছাত্ৰীয়ে বাতৰি কাকতত লিখা মেলা কৰে, বহুতে তৰ্ক প্ৰতিযোগিতাত অংশ লয়, বহুতে আকস্মিক বাক প্ৰতিযোগিতাত অংশ লয়, গতিকে এইসমূহে কেনেদৰে সহায় কৰে? তৰ্ক প্ৰতিযোগিতা, আকস্মিক বাক প্ৰতিযোগিতা বা বাতৰি কাকতত লিখা বা আলোচনীত লিখা, এইবিলাকে কেনেদৰে সহায় কৰে? অত্যন্ত সহায় কৰে, এইখিনি অত্যন্ত সহায়ক, কাৰণ এইখিনি দুটা কথা থাকে। এই প্ৰক্ৰিয়াবিলাকৰ যোগেদি কোনোবাই আকস্মিক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে, পুৰস্কাৰ পাইছে, সেইটো ডাঙৰ কথা নহয়।
যে ব্যক্তিত্বৰ উত্তৰণতা ঘটে, মানসিক উত্তৰণতা থাকে, ব্যক্তিত্বৰ উত্তৰণতা থাকে, সেই প্ৰক্ৰিয়াটো যে আমি অংশীদাৰ হৈছোঁ সেইটো আটাইতকৈ ডাঙৰ কথা। আৰু এইটো এটা প্ৰক্ৰিয়া, এই পৰীক্ষাটো এটা প্ৰক্ৰিয়া, কোনোবা প্ৰথমবাৰত সফল হ'ব, কোনোবা নহ'ব, কিন্তু এই যে পৰীক্ষাটোত জড়িত হ'ল সেই প্ৰক্ৰিয়াটোৰ লগত নিজৰ দেশখন, নিজৰ ৰাজ্যখন, নিজৰ জিলাখন, নিজৰ ভূগোল, বুৰঞ্জী, নিজৰ ঐতিহ্য, সংস্কৃতি, এইবিলাকৰ লগত যে আমি পৰিচিত হ'লোঁ, প্ৰণালীবদ্ধভাৱে এইবিলাক বিশ্লেষণ কৰিবলৈ শিকিলোঁ, এইখিনিৰ যোগেদি আমাৰ ব্যক্তিত্বৰ এটা উত্তৰণ ঘটে, মানসিক উত্তৰণ ঘটে, আৰু সেই প্ৰক্ৰিয়াটোৰ সৈতে আচলতে জড়িত হোৱাটোহে ডাঙৰ কথা। আৰু স্কুল কলেজত এই প্ৰতিযোগিতাবিলাক এটা সুন্দৰ মাধ্যম বা মই ভাবোঁ এটা পটভূমি এই পৰীক্ষাবিলাকৰ কাৰণে নিজকে প্ৰস্তুত কৰোঁ। পাঠ্যক্ৰমৰ সমান্তৰালভাৱেও মানে এ পি এছ চি বা অন্য ধৰণৰ প্ৰৱেশিকা পৰীক্ষা বা প্ৰৱেশ পৰীক্ষাৰ বাবে আপুনি প্ৰস্তুতি চলাই যাব পাৰে, তাৰ বাবে পৃথকে সময় লৈ বা পৃথক এটা পৰিৱেশ লোৱাৰ কোনো প্ৰয়োজন নাই নেকি? মই এটা খুব সহজ উদাহৰণ দিওঁ, আপোনাৰ অসমত বানপানী হৈ থাকে, গতিকে আমি নদীবিলাকৰ কথা জানিবই লাগে, এনেও জানিব লাগে, গতিকে পৰীক্ষাটোতো এইবিলাক দৰকাৰ, জিঅ'গ্ৰাফি দৰকাৰ। মই বানপানীৰ সময়ত জিলাবিলাক চাবলৈ খুব ভাল, যে পাভ নৈখন কোন জিলাত আছে, এনেকৈ আহিব যে সোৱণশিৰিয়ে আমুক জিলাৰ 20 গাঁও জলমগ্ন কৰিলে, সেই সময়খিনি যদি আমি এখন বহি বনাই লওঁ স্কুলৰ ছাত্ৰ এজনে, সেইখিনি সময়ত যদি আমি নদীবিলাক মনত ৰাখোঁ, আমুক জিলাত এইখন নদী আছে, বা এতিয়া নিৰ্বাচন আয়োগে নিৰ্বাচনী আচৰণ বিধি জাৰি কৰিব, বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাত 3 মানুহৰ ফটো ওলাই থাকিব, গতিকে স্কুলীয়া ছাত্ৰজনে যদি জানিব খোজে নিৰ্বাচন আয়োগনো কি, নিৰ্বাচনী আয়োগ আৰুনো কি সাংবিধানিক সংস্থা আছে, এই যে প্ৰশ্নবিলাক, আৰু স্কুলীয়া দিনৰ পৰা কিছুমান বেছিক প্ৰশ্ন, 1947 ভাৰতে কিয় স্বাধীনতা পালে, তাৰ আগতেও ভাৰতৰ স্বাধীনতা আন্দোলন জোৰদাৰ হৈছিল, সেইখিনি সময়ত আন কিছুমান কাৰকো আছিল, মহাত্মা গান্ধী নাথাকিলে ভাৰতৰ স্বাধীনতা সংগ্ৰাম কেনেকুৱা হ'ল, গান্ধী আছিলে কাৰণে কেনেকুৱা হৈছে আমি কিবা তেওঁৰ অৱদানটো জানো, নাথাকিলে কেনেকুৱা হ'লহেঁতেন, এই যে বস্তুবিলাক এইধৰণে যেতিয়া আমি কুৱেশ্যন কৰিবলৈ শিকিম, সেইটো মই ভাবোঁ পাঠ্যক্ৰমৰ সংলগ্নভাৱে অংগাংগীভাৱে আমি আৰম্ভ কৰিব লাগিব। মানে নিশ্চয় মই ইফতিকাৰ হোছেন আপোনাৰ কাষলৈ আহিব বিচাৰোঁ। তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে তৰ্ক প্ৰতিযোগিতাই হওক, আকস্মিক বাক প্ৰতিযোগিতা হওক, বা বাতৰি কাকতত লিখা মেলা কৰা হওক, বাতৰি কাকত পঢ়া হওক, গতিকে মই আপোনাক সুধিব বিচাৰিছোঁ যে এই কথাটো সকলোৱে কোৱা শুনো বিভিন্ন সময়ত যে বাতৰি কাকত পঢ়াটো খুবেই দৰকাৰী, সঁচাকৈ বাতৰি কাকত পঢ়াটো খুবেই প্ৰয়োজনীয় নেকি? হয়, বাতৰি কাকতটো আচলতে ইম্পৰ্টেণ্ট এইকাৰণে হয় যে আমি বাতৰি কাকতৰ পৰা বহুত কাৰেণ্ট এফেয়াৰ্ছ পাওঁ, যিটো কাৰেণ্ট এফেয়াৰ্ছ আমাৰ জেনেৰেল ষ্টাডিজ, সেইটো মাজত আমি সংলগ্ন কৰিব পাৰোঁ। আৰু জেনেৰেল ষ্টাডিজ যিবিলাক কোৱেশ্যন আহে সেইবিলাক বাতৰি কাকতৰ লগত কিবা এটা সম্পৰ্ক থাকে। আৰু আৰু যিটো কোৱেশ্যনিং পাৱাৰটো, অপিনিয়নটো বাতৰি কাকত আমি বহুতো বিশিষ্ট ব্যক্তিৰ লিখাবিলাক পাওঁ, সেইটোৰ পৰা আমাৰ অপিনিয়ন ফৰ্ম হয়। আৰু এই অপিনিয়নটো আমাৰ মেইনছত ৰাইটিঙত বহুত ইম্পৰ্টেণ্ট হৈ যায়, সেই অপিনিয়নৰ পৰা আমি বেলেঞ্চড আনচাৰ এটা লিখিব পাৰোঁ। আৰু আৰু কোৱেশ্যনিং যিটো হয়, কোৱেশ্যনিঙৰ পৰা ক্ৰিয়েটিভিটি হয়। আৰু মই ভাবোঁ সেই কোৱেশ্যনিঙৰ এটা উদাহৰণ দিব খোজোঁ যে কোৱেশ্যনিংটো কিমান ইম্পৰ্টেণ্ট হয়। ছাৰ আইজাক নিউটনে যেতিয়া গছৰ তলত বহি আছিলে, এতিয়া আপেল গছৰ তলত বহি আছিলে, আপেলটো তললৈ পৰিলে সেইটো আমি সাধাৰণ মানুহে কি কৰিলে হয় যে আপেলটো উঠাই ধুই মেলি খাই দিলোঁ হয়, কিন্তু তেখেতে কোৱেশ্যন কৰিছিলে যে এইটো ওপৰলৈ কিয় নগ'ল, তললৈ কিয় পৰিল। মই ভাবোঁ এইটোৰ পৰাই, সেই কোৱেশ্যনিঙৰ পৰা, দেট লিডছ টু দি গ্ৰেট ডিছকভাৰী অফ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ, যেতিয়া আমাক ইমান সহায় কৰিলে। মই ভাবোঁ সেই কোৱেশ্যনিং পাৱাৰটো ষ্টুডেণ্টক আমাৰ ইনকাৰেজ কৰিব লাগে, মটিভেট কৰিব লাগে, যে কোৱেশ্যন কেনেকৈ কৰিব লাগে, কোৱেশ্যনৰ পৰা আমাৰ সেই আনচাৰটো পাম, আৰু আনচাৰটোৰ পৰা আমাৰ সেই ক্ৰিয়েটিভ মাইণ্ডটোৰ জন্ম হ'ব, আৰু এই ক্ৰিয়েটিভ মাইণ্ডটোৰ পৰা আমাৰ ক্ৰিয়েটিভ আনচাৰ হ'ব, আৰু যিটো মেইনছত আমাৰ সহায় কৰিব। আৰু সেইটো কাৰণে মই ভাবোঁ যে ইনকুইজিটিভনেছ, দেট কিউৰিয়াচিটি অফ মাইণ্ড, উই হেভ টু ডেভেলপ দেট। আপুনি বিজ্ঞানৰ ছাত্ৰ আছিল নেকি? নহয় ছাৰ, মই ইংৰাজীৰ বিভাগত মই বিএ পাছ কৰিছোঁ। আপুনি কোনটো বিষয়ক প্ৰধান বিষয় হিচাপে লৈ আগবাঢ়িছিল? ইংলিছ লিটাৰেচাৰ, ইংলিছক লৈ। মই ঠিকে আছে, মই নন্দিতা সৰে বাইদেউ কাষলৈ এই মুহূৰ্তত আহিব বিচাৰিছোঁ। বাইদেউ, যদি অকণমান পৰীক্ষাৰ যিটো গোটেই ব্যৱস্থাটো, ধৰক কেইখন পেপাৰ থাকে, সেই পেপাৰকেইখনৰ বাবে কেনেধৰণে প্ৰস্তুতি চলাব লাগে, বা পেপাৰকেইখনক কেনেধৰণে আপুনি বাছনি কৰিব, অকণমান যদি কৈ দিয়ে, যিসকল নতুন, যিসকলে জানিব বিচাৰে তেওঁলোকৰ বাবে সুবিধা হ'ব, যিসকলে চাই আছে। পেপাৰৰ মানে বিশেষকৈ অপশ্যনেল পেপাৰৰ নিৰ্বাচনৰ ক্ষেত্ৰত মই এটাই কথা ক'ম যে যিটো বিষয়ত আপুনি জানে যে আপোনাৰ পাৰদৰ্শিতা আছে আৰু আপোনাৰ আত্মবিশ্বাস আছে যে মই এই বিষয়টো মই ভালদৰে পাৰিম, সদায় সেই বিষয়টো নিৰ্বাচন কৰিব লাগে। কেতিয়াবা মানে এনেকুৱা হয় যে আনৰ পৰা শুনি যে এইখন অপশ্যনেল পেপাৰ মই লৈছিলোঁ, বা আন ছাকচেছফুল কেণ্ডিডেটক মানে ফ'ল' কৰি এখন অপশ্যনেল পেপাৰ নিৰ্বাচন কৰা হয়, তেতিয়া তেনেক্ষেত্ৰত কি হয় যে আমি সেইটো বিষয়ত সমানে পাৰদৰ্শী নহ'বও পাৰোঁ। গতিকে এতিয়া মোৰ ক্ষেত্ৰতে মই কওঁ, মই পঢ়িবলৈ যথেষ্ট কম সময় পাইছিলোঁ, হাৰ্ডলি মই 2 প্ৰিপেৰেশ্যন এটা কৰিছিলোঁ মেইনছৰ আগত ভালদৰে। গতিকে তেনে অৱস্থাত মই যিহেতুকে জুলজি, মোৰ এম এছ চি মাষ্টাৰ্ছ আছে আৰু মই জুলজিৰেই বিষয় শিক্ষয়িত্ৰী, গতিকে মই জুলজি এখন পেপাৰ মই লৈছিলোঁ কাৰণ মই জানো যে এইখন বিষয় পেপাৰ মই পাৰিম।
গতি কে সদায় আমাৰ যেটো বিষয়ত মনোবল আছে আৰু আত্মবিশ্বাস আছে তেনেকৈ এখন পেপাৰ আমি সদায় অপচনেল পেপাৰ হিচাপে নিৰ্বাচন কৰিব লাগে আৰু ইয়াতে কোনো ধৰণৰ এটো গুৰুত্ব দিয়া নহয় যে এগৰাকী কেন্ডিডেটে পল সায়েন্স লৈছে গতি কে তেওক বেছি ওয়েটেজ দিয়া হ'ব এগৰাকীয়ে সায়েন্সৰ সাবজেক্ট লৈছে তেখেতক ওয়েটেজ দিয়া নহ'ব তেনেকৈ কোনো কথা নাই আসলতে যেটো বিষয় আপোনাৰ সিওরেন্সত মানে যেটো পাৰিব সেইটোৱে নিৰ্বাচন কৰিব লাগে এই ধারণাটো আসলে একদম অমূলক কারণ মই নিজে বিজ্ঞান শাখার পৰা গৈ আৰু খুব কম সময় পঢ়ি এইখিনি গোটেই প্রস্তুতি চলাইছো যিবোৰ কথা আমি সৰুৰে পৰা আমি বিজ্ঞান মাধ্যমলৈ হাই সেকেন্ডাৰী ষ্ট্ৰীমৰ পিছতহে আমাৰ ষ্ট্ৰীমটো ছিলেক্ট হৈছে তাৰ আগলৈকে আমি সমাজ অধ্যয়ন আমি পঢ়িছোঁ সকলোৱে পঢ়িছোঁ আৰু আসলে এই বস্তুবোৰ আমাৰ সাধাৰণ জ্ঞান যেনেকৈ মোৰ মানে লগৰ সতীৰ্থসকলে কৈছে যে বাতৰি কাকত পঢ়িব লাগে বা আমি টিভিৰ নিউজ চাব লাগে ইণ্টাৰনেটৰ ব্যৱহাৰ এইবোৰৰ পৰা আমাৰ যিখিনি সাধাৰণ জ্ঞান আহে তাতেই জেনেৰেল ষ্টাডিজৰ বহুতখিনি কভাৰ হৈ যায় আৰু তাৰ বাহিৰে যিখিনি অলপ প্ৰচেষ্টা লাগে সেইখিনিৰ বাবে যে বিশেষ কিবা ভয় খাবলগীয়া কথা মই তেনেদৰে একদমেই নাভাবোঁ কাৰণ যদি আমাৰ আচল ফাউণ্ডেশ্যনটো আমাৰ যদি ভেটিটো সুদৃঢ় হয় যদি সাধাৰণ জ্ঞানখিনি আমাৰ থাকে তেনেহ'লে আগৰ প্ৰিপাৰেশ্যনখিনিত ইমান কষ্টৰ কোনো কথা নাই ঠিক আছে মই মই মাচিত আপোনাৰ কাষলৈ এই মুহূৰ্তত আহিব বিচাৰিছোঁ এটা খুব এটা ডাঙৰ ধাৰণা আছে যে ডক্টৰ ইঞ্জিনিয়াৰ হ'ব লাগে বা এটা সপোন ধৰি লোৱা হয় যেতিয়া হাই ছেকেণ্ডেৰী পঢ়ি অধ্যয়ন কৰি থাকে বা মেট্ৰিক পাছ কৰে ডক্টৰ ইঞ্জিনিয়াৰ হোৱাটো এটা সপোন অসমৰ কিন্তু সমাজ ব্যৱস্থাত আজিও সেইটো সেই যি সপোন সেই সপোনৰ ব্যৱস্থাটো কিন্তু আজিলৈকো পাৰ হোৱা নাই বহুতে কিন্তু বাকী একো নাজানে বহুতে হয়তো নাজানে যে এ পি এছ চি ব্যৱস্থা আছে বা ইউ পি এছ চিত উত্তীৰ্ণ হ'ব পাৰি এই পৰীক্ষাটোত পাছ কৰিলে কি হ'ব বহুতে নাজানে বহুতৰ সপোন থাকে ডক্টৰ ইঞ্জিনিয়াৰ আমিও সৰু সময়ত এনেধৰণৰ এটা পৰিৱেশ আমি পাই আহিছিলোঁ গতিকে আপুনিও এটা পিছপৰা এখন গাঁৱৰ পৰা আহিছে গতিকে আপোনাৰ মনত এই ধাৰণাটো কেনেকৈ আহিলে আপুনি ডক্টৰ ইঞ্জিনিয়াৰ নহৈ বা ডক্টৰ ইঞ্জিনিয়াৰৰ সপোন নেদেখি আপুনি যে সপোন দেখিলে এ পি এছ চিৰ মানে এই ধাৰণাটো কেনেকৈ আহিলে মনত হয় মই যেতিয়া হায়াৰ মেট্ৰিক পাছ কৰিছিলোঁ মই ছায়েন্স ষ্ট্ৰীমত এডমিশ্যন লৈছিলোঁ তাৰপিছত এক সপ্তাহ এডমিশ্যন কৰাৰ পিছত ছায়েন্স নোৱাৰিলোঁ সেইটো কাৰণে আৰ্টছ শ্বিফ্ট কৰিলোঁ আৰ্টছ ছাবজেক্ট শ্বিফ্ট কৰাৰ পিছত ধৰি লওক মই বিশেষকৈ বাতৰি কাকত এইটো বহুত অলপ ৰাফ আছিলে মই পঢ়াত তো মই বহুত পঢ়িছিলোঁ পঢ়াৰ পিছত ধৰি লওক আৰু এনেকুৱা কেতিয়াবা চাওঁ যে ধৰি লওক কোনোবা এজন আই এছ বিষয়া বা আই চি মানে আই এছ বিষয়া কোনোবা এজনক ইঞ্জিনিয়াৰ বা ডক্টৰক কিবা ধৰি লওক ছাজেশ্যনছ দিছে বা ইনষ্ট্ৰাকশ্যনছ দিছে বা কিবা কামাণ্ড দিছে তো এই এইকেইটা চাই ধৰি লওক মই এটা অনুপ্ৰেৰণা হৈছিলোঁ যে হয় মই এজন আই চি এছ বিষয়া হ'ম বা আই এছ বা মানে এজন এছ এছ আই এছ বিষয়া বা আই চি এছ বিষয়া হ'ম বুলি সপোন আছিলে মানে অসমৰ যিবোৰ মানে বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীৰ মাজত যিধৰণৰ এটা ধাৰণা আছে যে ডক্টৰ ইঞ্জিনিয়াৰে মানে পৃথিৱীখন আৰু ডক্টৰ ইঞ্জিনিয়াৰ এটা সপোন বা লক্ষ্য উদ্দেশ্য কেৱল ডক্টৰ ইঞ্জিনিয়াৰ সেই যি ধাৰণা সেই ধাৰণাটো আজিৰ যুগত প্ৰয়োজন আছে বুলি আপুনি ভাবেন এই ধাৰণাটো ধৰি লওক অলপ এতিয়াও অসমত ধৰি লওক কিবা ধৰি লওক চবে মা দেউতাৰ এটা সপোন থাকে যে ল'ৰা ছোৱালীয়ে ডক্টৰ ইঞ্জিনিয়াৰ হওক কিন্তু আমাক ডক্টৰ ইঞ্জিনিয়াৰো লাগে আৰু বিশেষকৈ প্ৰশাসনীয় বিষয়াও লাগে আমাক ভাল এইটো ধৰি লওক ধাৰণাটো আমাৰ সমাজ ব্যৱস্থা অলপ আমি সলনি কৰিব লাগিব আৰু ধৰি লওক যিমান পাৰি গোটেই বেলেঞ্চ অলপ থাকিব লাগিব কাৰণ দেখা যায় যেতিয়া আমি আই এছৰ ইউ পি এছ চিৰ পৰীক্ষা চাওঁ ইউ পি এছ চিৰ পৰীক্ষাত আমাৰ অসমৰ পৰা বহুত কম সংখ্যা ওলায় 10-12 ওলায় বা ইমানটো হায়েষ্ট হয় তো ধৰি লওক আমাক গোটেই ডক্টৰ ইঞ্জিনিয়াৰো লাগে আৰু লগে লগে এজন প্ৰশাসনীয় বিষয়াও আমাক লাগে মই ইফতিকাৰ হুছেইনৰ কাষলৈ আহিব বিচাৰিছোঁ সেইটোৱে প্ৰশ্ন তেওঁ ইতিমধ্যে কৈছে যে ইউ পি এছ চিত অসমৰ ফালৰ পৰা বিশেষ উত্তীৰ্ণ নহয় গতিকে আপুনি কি ভাবে যে তাৰ কাৰণটো কিয় যে অসমৰ ছাত্ৰ ছাত্ৰীয়ে যিধৰণে ইউ পি এছ চিত পাৰদৰ্শিতা দেখুৱাব লাগিছে পাৰদৰ্শিতা দেখুৱাবলৈ সক্ষম নহয় তাৰ কাৰণটো আপুনি কি বুলি ভাবে পৰিকল্পনাৰ অভাৱ নে অসমত তেনেধৰণৰ পৰিৱেশ নাই যে যাৰ জৰিয়তে বহুতে হয়তো গমেই নাপায় ইউ পি এছ চি ইউ পি এছ চি কি হয় মই ভাবোঁ লেক অফ এৱাৰনেছ আছে ইয়াতে সজাগতাৰ অভাৱ আছে মই কম্পিটিটিভ এনভাইৰনমেণ্টো সেইটো এটা কাৰণ হয় কাৰণ বহুতে দিল্লীলৈ গুচি যায় কম্পিটিশ্যন কৰিবৰ কাৰণে ইউ পি এছ চি আৰু এ পি এছ চিৰ কম্পিটিশ্যন কৰিবলৈও দিল্লীলৈ গুচি যায় কিয় যায় সেইটো কম্পিটিটিভ এনভাইৰনমেণ্টৰ অভাৱ আছে আৰু মই ভাবোঁ সেইটো আমাৰ যিসকলে ছিলেক্টেড কেণ্ডিডেটছ আছে তেখেতসকলে সমাজৰ বিভিন্ন অঞ্চলত যায় ৰাজ্যখনৰ বিভিন্ন অঞ্চলত যায় সেইটো
এৱনেস জেনেৰেট কৰাটো মই ভাবো সেইটো কৰিলে কমিউনিটি এনভাইৰনমেণ্ট এটা আহিব আৰু তেখেতসকলক গাইডেন্সৰো অভাৱ আছে আমাৰ অসমৰ ব্ৰাইটেষ্ট ষ্টুডেণ্টবিলাকে তেখেতসকলে জাষ্ট ডক্টৰ বা ইঞ্জিনিয়াৰ হোৱাটোৱে মানে বেছিকৈ গুৰুত্ব দিয়ে মই ভাবোঁ ডক্টৰ ইঞ্জিনিয়াৰ হোৱাৰ পিছতো চিভিল ছাৰ্ভিচত মন মিলিব পাৰে তেখেতসকলে কেৰিয়াৰটো এনেই চিকিউৰ হৈ যায় চিকিউৰ হোৱাৰ পিছত দুই তিনি বছৰমান দিব পাৰে চিভিল ছাৰ্ভিচত আৰু ইউ পি এছ চি নাপালেও তেখেতে ডক্টৰ হৈয়ে থাকিব মই ভাবোঁ যে তেখেতসকল এনেই ব্ৰাইট হয় আৰু মেডিচিন অপশ্যনেল লৈ থাকে তেখেতসকলে আৰু ইউ পি এছ চিত সেনেকুৱা এটা অপশ্যনেলো আছে 500 মাৰ্কছৰ আৰু এ পি এছ চিটো সেনেকুৱা এটা চিলেবাছ হৈ আছে চেম চিলেবাছ হৈ আছে এ পি এছ চি আৰু ইউ পি এছ চিত মই ভাবোঁ সেই এৱাৰনেছটো আৰু গাইডেঞ্চটো যদি ভালকৈ পায় মানে অসমীয়া ল'ৰাহঁতে এই ইউ পি এছ চি বা এ পি এছ চিত ভাল প্ৰদৰ্শন কৰিব নোৱাৰাৰ কোনো কাৰণ থাকিব নোৱাৰে মই মই আপোনাৰ কাষলৈ আহিছোঁ গুঞ্জন শৰ্মা এই প্ৰশ্নটোৱে মই সুধিব বিচাৰিছোঁ এটা প্ৰশ্ন থাকে যে অৰ্থনৈতিক টনকিয়াল মানে সেই বিশেষ যিজনে অধ্যয়ন কৰে বা যিজনে এনেধৰণৰ প্ৰৱেশ পৰীক্ষাৰ বাবে তেওঁ প্ৰস্তুতি চলাই থাকে তেওঁ অৰ্থনৈতিক টনকিয়াল হোৱাটো খুবেই প্ৰয়োজন বুলি বহুতে ধাৰণা এটা মনত ভাবি লয় সেইটো খুব এটা ডাঙৰ ধাৰণা এতিয়া কি বুলি ভাবে এইটো ধাৰণাটো সঁচাকৈ অমূলক নে ধাৰণাটোৰ প্ৰয়োজন আছে চাব গ'লে অৰ্থনৈতিকভাৱেতো প্ৰথম কথা যে এনেকুৱা কথা নাই আপুনি দুখীয়া ঘৰৰ হ'লেই বা ধনী ঘৰৰ হ'লেই যে আপুনি পাব তেনেকুৱা কথা নিশ্চয় নাই প্ৰথম আৰু প্ৰধান কথা আগতে মোৰ এখেতসকলেও কৈ গৈছে যে কনফিডেন্স থাকিব লাগিব বা স্মাৰ্ট ৱৰ্ক কৰিব লাগিব ছেল্ফ ষ্টাডি থাকিব লাগিব সেইখিনি দৰকাৰী কিন্তু একেটা সময়তে যদি আমি চাবলৈ যাওঁ আমি ছাষ্টেইন কৰিবলৈ নিশ্চয় অৰ্থনৈতিকভাৱে আমাৰ অন্তত যিটো এটা বেছিক পৰ্যায়ত যিখিনি আমাক লাগিব সেইখিনি আমাৰ থাকিব লাগিব এনেকুৱাও হ'ব নালাগে মোৰ বোধেৰে যে মই অকল ইউ পি এছ চি বা এ পি এছ চি পাম বুলিয়েই আশা পাতি মানে সেইটো ক্ষেত্ৰতেই মই কমপ্লিটলি ডিভ'ট হৈ গৈছোঁ হয়তো এনেকুৱা হ'ব পাৰে কোনোবা সময়ত আপুনি যিমানেই কষ্ট নকৰক কিয় বহু ক্ষেত্ৰত কাৰণ বহুত বহুত লাখ লাখ মানুহে ছাপ'জ ইউ পি এছ চি দিয়ে বা এ পি এছ চিত আমি বহু হাজাৰ ষ্টুডেণ্টে এ পি এছ চি দিয়ে গতিকে তাৰ মাজত কেইটামান ছিট আপুনি হয়তো কেতিয়াবা নাপাব পাৰে প্ৰথম এটেম্পটত নাপাব পাৰে ছেকেণ্ড এটেম্পটত নাপাব পাৰে বা বহুতে মানে পঢ়াত ভাল হোৱাৰ পিছতো মেধাৱী হোৱাৰ পিছতো জনাৰ পিছতো কেতিয়াবা নাপায় মানে লাক ফেক্টৰ এটাও থাকে গতিকে তেনেক্ষেত্ৰত মই ভাবোঁ একেটা সময়তে যদি আপুনি অন্য কোনোবা ধৰক অৰ্থনৈতিক স্বচ্ছতাৰ বাবে আপুনি অন্য জব বা তেনেকুৱা কৰিব সুবিধা পায় মোৰ বোধেৰে তেনেকুৱা চলাই যোৱা ভাল আৰু এনেকুৱা কথা নাই যে এ পি এছ চি বা ইউ পি এছ চি দিবৰ বাবে আমি মেটেৰিয়েল কিনিব লাগিব কিতাপ পত্ৰ কিনিব লাগিব তাৰ বাবে আমাক বহুত টকা লাগিব তেনেকুৱাও কোনো কথা নাই গতিকে সেই ক্ষেত্ৰত মই ভাবোঁ যে তেনেকুৱা অৰ্থনৈতিক টনকিয়াল হ'ব লাগিব বুলি কোনো ধৰণৰ কথা নাই আমাৰ অসমৰ ল'ৰা ছোৱালীৰ মাজত বা অসমৰ ছাত্ৰ ছাত্ৰীৰ মাজত সেই পাৰদৰ্শিতাটো আছে খালি তেওঁ যিধৰণে কৈছে সঁচাকৈ গাইডেঞ্চৰ অভাৱ নেকি হয় গাইডেঞ্চৰ অভাৱ বুলি মই কিছু ভাবোঁ কাৰণ শেহতীয়াভাৱে যিটো যিখিনি ধৰক ষ্টেটিষ্টিক্সে কয় মানে ইউ পি এছ চিত আমাৰ খুব কম সংখ্যক হয় কিন্তু শেহতীয়াভাৱে এটা দেখিবলৈ পোৱা গৈছে যে আজিকালি বহু ছাত্ৰ ছাত্ৰীয়ে ইউ পি এছ চি এ পি এছ চি দিয়ে বা এইবাৰো নতুনকৈ যিখিনি হ'ব বহু ছাত্ৰ ছাত্ৰী আমাৰ লগৰ বহু ছাত্ৰ ছাত্ৰীয়ে মানে দিছে বা এই ৰিজাল্ট ওলোৱাৰ পিছতে বহু জুনিয়ৰ ল'ৰা ছোৱালীয়ে মানে আমাক সুধি থাকে যে কেনেদৰে প্ৰিপেয়াৰ কৰোঁ কি কৰোঁ গতিকে এই ক্ষেত্ৰত মই ভাবোঁ যে আমাৰ সমাজৰ প্ৰতিগৰাকী মানুহৰে এক দায়িত্ব থাকিব যে তেওঁলোকক সেই পথটো দেখুৱাই দিয়া বা মূলত আমাৰ যিসকলে এইবাৰ পাছ কৰিলোঁ আমাৰ পাৰ্চনেলি এটা খুব ডাঙৰ দায়িত্ব আছে যে আমাৰ তলত নেক্সট যিখিনি আহিব তেওঁলোকক যদি আমাৰ নিজৰ ক্ষমতাৰ ভিতৰত আমি পাৰোঁ আমি কিছু গাইডেঞ্চ দিব লাগে গতিকে ছাপ'জ তেনেকৈ ক'ব গ'লে আজিয়েই চাগে পেপাৰত এটা নিউজ ওলাইছিল যে দেৱব্ৰত শইকীয়া বিৰোধী দলপতিৰ হেৰিটো হেৰাইছে কাৰণ 1:6 যিটো ৰেচিঅ' থাকিব লাগে সেইটো নাই সেইটো পলিটিৰ এটা খুব ছাপ'জ ইম্পৰ্টেণ্ট কথা এটা ইউ পি এছ চি এ পি এছ চি ৰিলেটেড গতিকে মই কি কৰিলোঁ যে পেপাৰখনৰ পৰা ফটো এটা তুলি দুগৰাকী জুনিয়ৰক পঠাই দিলোঁ গতিকে মই ভাবোঁ আমি সকলোৱে তেনেকুৱা লেভেলত সৰু সৰু কিছুমান কাম কৰিব পাৰোঁ যেতিয়া এৱাৰনেছটো বঢ়াব আৰু সেইটোৱেই আমাক এজ এ হোল মানে অসমৰ মানুহক নেশ্যনেল পৰ্যায়ত অকল এ পি এছ চি বুলি কোৱা নাই মই ইউ পি এছ চি পৰ্যায়লৈ যোৱাত সুবিধা কৰিব তাৰ লগতে মই সৰু কথা এটা ক'ব বিচাৰিম মই নিজৰ অভিজ্ঞতাৰ পৰা যিখিনি পালোঁ মই দেখিলোঁ যে গ্ৰুপ ষ্টাডিত খুব সুবিধা এটা পোৱা যায় গ্ৰুপ ষ্টাডিৰ ক্ষেত্ৰত মই নাজানো বাৰু বহুতো ছাত্ৰ ছাত্ৰীয়ে হয়তো তেখেতসকলে নিৰৱতাত অকলে পঢ়ি ভাল পাব পাৰে আইচলেশ্যনত থাকি কিন্তু মোৰ ক্ষেত্ৰত মই যিখিনি দেখিলোঁ মোৰ বন্ধু ছাপ'জ বেদান্তই হওক বা অন্য কেইগৰাকীমান বন্ধু আছিল দিগন্ত বা পাকিজা বুলি আৰু তেওঁলোকৰ লগত মই কনফাৰেঞ্চ কল কৰি লৈছিলোঁ লৈ আমি পেপাৰ ছল্ভ কৰোঁ কুৱেশ্যন পেপাৰ ছল্ভ কৰোঁ প্ৰিলিমছৰ পেপাৰ ছল্ভ কৰিছোঁ আনকি মেইনছৰ পৰীক্ষাৰ আগত আমি মেইনছৰ কুৱেশ্যন পৰ্যন্ত আলোচনা কৰিছোঁ ৰচনাবিলাক আলোচনা কৰিছোঁ গতিকে সেই ক্ষেত্ৰত মই ভাবোঁ যে গ্ৰুপ ষ্টাডি যদি কৰা যায়
অন্য দহজন নজনা ল'ৰা ছোৱালীও কিন্তু এই প্ৰক্ৰিয়াটোৰ প্ৰতি আগ্ৰহী হ'ব, তেওঁলোকে এৱাৰনেছটো তেনেদৰে স্প্ৰেড হ'ব। গতিকে মই ভাবোঁ গ্ৰুপ ষ্টাডি এটা খুব ইম্পৰ্টেণ্ট কথা, আৰু তাৰ লগতে মই ক'লোৱেই যে আমি সকলোৱে যিসকলে জানো তেওঁলোকে এই ক্ষেত্ৰত এৱাৰনেছটো বঢ়াব লাগে। মানে এটা কথা, অভিভাৱকসকলে হওক বা চৰকাৰে হওক, এই এৱাৰনেছৰ ক্ষেত্ৰত মানে তেওঁলোকৰ কৰণীয় কি বুলি আপুনি ভাবে চৰকাৰ অভিভাৱকৰ? হয়, অভিভাৱকৰ ক্ষেত্ৰত আমাৰ দেখা যায় যে বহু ক্ষেত্ৰত সীমিত জ্ঞান, নিশ্চয় সীমিত জ্ঞানৰ কাৰণে তেওঁলোকে যিটো দেখে সেইটো ক্ষেত্ৰতে যাবলৈ কোৱা হয়, যে ডক্টৰ ইঞ্জিনিয়াৰ হোৱা বেছিকৈ দেখিছে গতিকে ডক্টৰ ইঞ্জিনিয়াৰৰ বাবে বেছিকৈ যোৱাৰ কথা ক'ব। বা এতিয়া চাপোজ APSC ৰিজাল্ট ওলাইছে, মই জানো বহুতো হয়তো পেৰেণ্টছে মানে নিজৰ ল'ৰা ছোৱালীক দেখাক দেখি ক'ব, কিন্তু তেওঁলোকৰ যদি ল'ৰা ছোৱালীৰ বেলেগ ফালে যোৱাৰ মন, চাপোজ কাৰোবাৰ স্পৰ্টছৰ যোৱাৰ মন, কাৰোবাৰ সঁচাকৈ ইঞ্জিনিয়াৰ হোৱাৰ মন আছে বা ডক্টৰ হোৱাৰ মন আছে, তেওঁলোককো সেইটো ফ'ৰ্চ কৰিব। মই ভাবোঁ সেইটো কৰিব নালাগে, কাৰণ মই নিজে পাৰ্চনেলি সেইটো পোৱা নাই। মই তাৰ বাবে খুব ধন্যবাদ দিব বিচাৰিম আচলতে মোৰ মা দেউতা বা মোৰ পৰিয়ালৰ দাদা বা সকলোকে। সেই প্ৰেচাৰটো মই পোৱা নাই পাৰ্চনেলি, গতিকে সেইবাবে হয়তো মই নিজৰ ইচ্ছামতে নিজৰ বিচৰা ফিল্ড এখনত আহি কাম কৰিব পাৰিছোঁ। গতিকে মানে মাক দেউতাসকললৈ এইটোৱে অনুৰোধ জনাব বিচাৰিম যে আজিকালি চাপোজ ইণ্টাৰনেটৰ যুগত আচলতে ল'ৰা ছোৱালীয়ে বেছিকৈ গমেই পাই যায় যে কোনটো ফিল্ডত কিমান কি স্ক'প আছে। তথাপি নিশ্চয়কৈ অভিভাৱকৰ দায়িত্ব থাকিব, তেওঁলোকে কোন যদি নিজে জানে এইটো ফিল্ডত ইমানখিনি স্ক'প আছে বা এনেদৰে আগবাঢ়ি যাব পাৰি, গাইড নিশ্চয় কৰক কিন্তু ফ'ৰ্চ কৰিব নালাগে। যি ক্ষেত্ৰত যাব বিচাৰে ল'ৰা ছোৱালীয়ে সেই ক্ষেত্ৰত যাবলৈ দিব লাগে। ঠিক আছে, মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ, বেদান্ত বিকাশ বৰা, মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। খুবেই এটা প্ৰশ্ন থাকে যে সাক্ষাৎকাৰৰ বিষয়টোক লৈ খুবেই বহুতৰ মাজত দ্বিমত থাকে, গতিকে অকণমান যদি কয় সাক্ষাৎকাৰ কেনেধৰণৰ হয় মানে লোকসেৱা আয়োগ পৰীক্ষাৰ? প্ৰথমতে এটা বিষয়ত আমি স্পষ্ট হৈ ল'ব লাগে যে এইটো এটা ব্যক্তিত্বৰ পৰীক্ষা, হয় আমাৰ জ্ঞানৰ পৰীক্ষা নহয়। আমাৰ জ্ঞান ইতিমধ্যে প্ৰাৰম্ভিক বা আমাৰ যিটো লিখিত পৰীক্ষা, এই দুটা পৰীক্ষাত ইতিমধ্যে পৰীক্ষা হৈ যায়। গতিকে এইটো মূলতঃ ব্যক্তিত্বৰ পৰীক্ষা, এই মানুহজনৰ এইখিনি জ্ঞান আছে, তেওঁ পৰীক্ষা দুটা পাছ কৰিছে আগৰ স্তৰ দুটা, কিন্তু তেওঁ এই পৰীক্ষাটোৰ কাৰণে উপযোগী হয় নহয়, এই সেৱাৰ কাৰণে, চিভিল ছাৰ্ভিচৰ কাৰণে তেওঁ ছুইটেবিলিটি আছেনে নাই, তেওঁৰ এটিটিউড কেনেকুৱা, তেওঁৰ ব্যক্তিত্ব কেনেকুৱা, কাৰণ এইটো এটা ৰাজহুৱা স্বাৰ্থজনিত বহুখিনি বিষয় এই বিষয়াসকলৰ হাতত থাকিব বা তেওঁলোকে নিৰ্ণয় ল'ব লাগিব কিছুমান সিদ্ধান্ত। গতিকে সেই ক্ষেত্ৰত ব্যক্তিত্বটোহে এই ক্ষেত্ৰত আটাইতকৈ গুৰুত্ব দিয়া হয়। আমি কি উত্তৰ দিছোঁ তাতকৈ বেছি গুৰুত্বপূৰ্ণ আমি কেনেকৈ উত্তৰ দিছোঁ, বা আমি যদি উত্তৰ দিবও পৰা নাই আমি কেনেকৈ নাজানো বুলি কৈছোঁ, গতিকে সেই বিষয়খিনিত আমি গুৰুত্ব দিব লাগিব। আৰু মই ভাবোঁ এইখিনি ক্ষেত্ৰত আটাইতকৈ মানে শ্ৰেষ্ঠতম উপায়টো হ'ল নিজকে এজন ACS অফিচাৰ বুলি ভাবি লোৱা, যে মই সোমাই গৈছোঁ, এজন অফিচাৰ কেনেকৈ সোমাই যাব, কেনেকৈ বহিব, কোনটো কথাত এজন অফিচাৰে কেনেকৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব, এইটো যদি মই মানসিকভাৱে ভাবি লওঁ সাক্ষাৎকাৰলৈ যোৱাৰ সময়ত, মই ভাবোঁ বাকীখিনি অকণমান ইজি হয়। খুব কঠিন হয় নেকি সাক্ষাৎকাৰ? নাই, মইতো ব্যক্তিগতভাৱে মোৰ অভিজ্ঞতা তেনেকুৱা নাছিলে, গতিকে তেওঁলোকে নিজস্ব নিজৰ ঠাই, নিজৰ ঠাইখন, নিজৰ নামটোৰ পৰা আৰম্ভ কৰি নিজৰ বিষয়টো, এইখিনি বিষয়ে এটা সৌহাৰ্দ্যপূৰ্ণ বুলি মই কৈছোঁ, এটা তেনেকুৱা ধৰণৰ খুব ফ্ৰেণ্ডলি এটা ডিছকাশ্যন হয়। বহুতৰ মাজত প্ৰশ্ন থাকে যে সাক্ষাৎকাৰটো খুব টান হয়, কঠিন হয়, বহুতে ভাবে যে মই যদি মেইনছত ক্লিয়াৰ কৰোঁ তাৰপিছত মই সাক্ষাৎকাৰ হয়তো পিছ পৰি যাবলগীয়া ধাৰণা থাকে, তাৰ কাৰণে নিজক প্ৰস্তুত কৰাটো খুবেই প্ৰয়োজন। মই ভাবোঁ নিজৰ বিষয়ে ভালদৰে জানিব লাগে, আৰু নিজৰ ঠাইখনৰ বিষয়ে, নিজৰ বিষয়টোৰ বিষয়ে, আৰু যিখিনি বেছিক জ্ঞান আমি ইতিমধ্যে দুটা স্তৰৰ পৰীক্ষা পাছ কৰি যাওঁ, গতিকে সাধাৰণ জ্ঞানখিনি নিজৰ ৰাজ্যখন বা দেশখনৰ বিষয়ে আমাৰ থাকে, গতিকে পৰৱৰ্তী সময়ত আমি সেইখিনি সময়ৰ কাৰেণ্ট এফেয়াৰ্ছখিনি চালোঁ। আৰু লগতে মই সেইটোৱে ভাবোঁ যে আটাইতকৈ শ্ৰেষ্ঠতম উপায়টো হ'ল মই এজন ACS অফিচাৰ, সেই বিষয়টো মনত ভাবি লৈ আমি সোমাই যাব লাগিব। মই নন্দিতা চৰিয়া বাইদেউৰ কাষলৈ আহিব বিচাৰিছোঁ। বাইদেউ, এটা খুব ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত সকলোৰে মনে মনে থকা এটা প্ৰশ্ন, সকলোৰে মনত উদয় হোৱা এটা প্ৰশ্ন, যে ইংৰাজীত খুব মেধা হ'ব লাগে তেতিয়াহে APSC শিক্ষাৰ্থীৰ উত্তীৰ্ণ হ'ব পাৰে, ধাৰণাটো কেনেধৰণৰ? নাই নাই, তেনেকুৱা কোনো কথা নাই। আচলতে ইংৰাজীত অকণমান লাগিব, আপোনাৰ দখল লাগিব, কাৰণ আপুনি যেতিয়া ইমানকেইখন পেপাৰ, আৰু এতিয়াতো পেটাৰ্ণ চেঞ্জ হৈছে, গতিকে 5খন GS পেপাৰ লিখিব লাগিব, লগতে অপশ্যনেল থাকিল আৰু ইংলিছৰ কোৱালিফাইং পেপাৰ থাকিল, গতিকে ইংৰাজীত অকণমান দখল যে নালাগিব সেইটো নহয়, লিখাৰ খুব অভ্যাস কৰিব লাগিব। যাৰ এইটো সপোন আছে, যি এই দিশত আহিব বিচাৰে, মই এইটোৱেই ক'ম যে এতিয়াৰ পৰাই লিখাৰ খুব অভ্যাস কৰক। যিকোনো কথাই মনত অহা ভাৱ সকলো লিখিবলৈ যদি অভ্যাস কৰে তেনেহ'লে লিখনিবোৰ নিশ্চয় এটা সময়ত মসৃণ হ'ব, কাৰণ পৰীক্ষাত বহি আমি লিখিবলৈ খুব কম সময় পাওঁ। 300 মাৰ্কছ যেতিয়া 3 ঘণ্টাত কমপ্লিট কৰিব লাগে তেতিয়াহ'লে আচলতে ভাবাৰ সময় খুব কম থাকে, গতিকে সেইখিনি সময়ত খুব সুন্দৰকৈ লিখি উলিয়াবলৈ হ'লে অভ্যাসৰ খুব প্ৰয়োজন। গতিকে লিখাৰ অভ্যাসটো লাগিব, আৰু ইংৰাজী প্ৰেক্টিছ কৰক, যাৰ দুৰ্বলতা আছে
লিখিবলৈ প্ৰেক্টিছ কৰক আৰু আমি ভাইভাৰ সময়ত মানে ইণ্টাৰভিউৰ সময়ত কিন্তু আমি ইংৰাজীত প্ৰশ্নৰ সন্মুখীন হ'বলগীয়া হোৱা নাছিল আমি অসমীয়াতে আমাক প্ৰশ্ন সুধিছিল আমি অসমীয়াতে উত্তৰ দিছিলোঁ গতিকে ইংৰাজী যে খুব সাৱলীলভাৱে ক'ব পাৰিবই লাগিব সেইটো বাধ্যতামূলক নহয় কিন্তু ইংৰাজী লিখাৰ ক্ষেত্ৰত পাৰদৰ্শিতা লাগিব আৰু সেইকাৰণে মই নৱপ্ৰজন্মক এইটোৱেই ক'ম যে ইংৰাজী ভাষাটো লিখিবলৈ চেষ্টা কৰক এইটো শিকিবলৈ আগ্ৰহী হওক তেতিয়া ইউ পি এছ চি এ পি এছ চি সকলোতে আপোনালোকে আগবাঢ়ি যাব মানে বাইদেউ যিটো আপুনি ভাইভাৰ কথা কৈছে সাক্ষাৎ কৰাৰ কথা কৈছে তাত আপোনালোকক ইংৰাজীত প্ৰশ্ন সোধা নহয় সেইটো আপুনি কৈছে মানে মোৰ ক্ষেত্ৰত বা আন কেণ্ডিডেটৰ ক্ষেত্ৰতো মই শুনা মতে মানে অসমীয়াতে প্ৰশ্নখিনি আমাক সুধিছে অসমীয়াতে সোধা হয় অসমীয়াত অকণমান ইংৰাজী কেতিয়াবা দুটা কুৱেশ্যন থাকে মানে যিটো ধাৰণা ভাবি লোৱা হয় যে ইংৰাজী আমি জানিব লাগিব হয়তো মানে কি হয় অসমীয়া মিডিয়ামত যিসকলে অধ্যয়ন কৰিছে গাঁৱত যিসকলে অধ্যয়ন কৰিছে তেওঁলোকে এটা ইংৰাজীৰ পৰিৱেশ এটা নাপায় গতিকে হতাশ হয় বহুতে ইংৰাজী হয়তো বহুতে নাজানে তেনেধৰণে কথা ক'বলৈ সাহস নকৰে তেওঁলোকৰ মনত যিটো প্ৰশ্ন থাকে গতিকে সেইটো আচলতে তাত হতাশ হ'বলগীয়া নাই নিশ্চয় নাই নাই কোনো হতাশ হ'বলগীয়া কথা নাই কিন্তু লিখনিৰ অভ্যাস কৰাটো এতিয়াৰ পৰাই আৰম্ভ কৰক যোনে এই সপোনটো দেখিছে আপোনালোকে আজিৰ পৰাই প্ৰস্তুতি চলাওক সফল নোহোৱাৰ কোনো কাৰণ নাই মই ইফতিকাৰ হুছেইন আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ আপুনি কিমানবাৰ আচলতে পৰীক্ষাৰ কাৰণে আপুনি প্ৰথমবাৰতে উত্তীৰ্ণ হৈছে নে আপোনাৰ আগতো আপুনি পৰীক্ষাত বহিছিল নাই মই এইবাৰ এইটো মোৰ ফোৰ্থ এটেম্প্ট আছিলে যোৱাবাৰ ভাইভা দিছিলোঁ কম মাৰ্কৰ কাৰণে নাপালোঁ মই ভাবো সেইটো মোৰ লেক অফ গাইডেন্স আছিলে লেক অফ এৱেৰনেছ প্লাছ মই আপোনাক এইকাৰণেই সুধিলোঁ যে বহুতে যেতিয়া প্ৰথমবাৰ পৰীক্ষা দিয়ে হতাশ হয় যেতিয়া উত্তীৰ্ণ হ'ব নোৱাৰে দ্বিতীয়বাৰ যেতিয়া পৰীক্ষা দিয়ে হতাশ হয় উত্তীৰ্ণ হ'ব নোৱাৰে তাৰপিছত বাদ দি দিয়ে গতিকে আপুনি প্ৰথমবাৰ নোৱাৰিলে দ্বিতীয়বাৰ নোৱাৰিলে তৃতীয়বাৰ আপুনি নোৱাৰিলে তাৰপিছত আপুনি চতুৰ্থবাৰত কিন্তু আপুনি সফল হ'ল গতিকে আপোনাক মই এইটোৱে সুধিব বিচাৰিছোঁ যে একাগ্ৰতাৰ যিটো কথা কোৱা হয় আৰু লাগি থকাৰ যিটো কথা কোৱা হয় যে লাগি থাকিলে ভাগি নাখায় এনেধৰণৰ কথা এটা অসমীয়াত আছে গতিকে আপুনি সেইটো প্ৰমাণ কৰি দেখুৱাইছে গতিকে যিসকলে তেনেধৰণে হতাশ হয় তেওঁলোকক কি ক'ব মই ভাবোঁ একেলগে লাগি থাকিব লাগে এটা লক্ষ্যত উপনীত হ'বৰ কাৰণে মই এখেতৰ এটা এষাৰ কথা ক'ব খোজোঁ আজিম প্ৰেমজী চাহাবৰ হয় তেখেতে কৈছিল ইফ পিপুল আৰ নট লাফিং এট ইয়ৰ গ'ল দেন ইয়ৰ গ'ল ইজ নট ৱৰ্থ এনাফ টু এচিভ মই ভাবোঁ মানুহে যদি তোমাৰ গ'লটোৰ বিষয়ে নাহাহে তেনেহ'লে সেই গ'লটো ইমান ডাঙৰ নহয় যে তুমি এচিভ কৰিবা গতিকে এনেকুৱা উৎসাহংকা থাকিব লাগে উৎসাহংকা লৈ আমি নেৰানেপেৰা চেষ্টা কৰি থাকিব চলাই যাব লাগিব আৰু পেচিয়েঞ্চ আৰু পাৰ্চিভিয়াৰেঞ্চটো সেইটো লাগিবই সেইটো থাকিলে মই ভাবোঁ অনুত্তীৰ্ণ হোৱাৰ কোনো প্ৰথমবাৰ উত্তীৰ্ণ নহ'ব পাৰে স্বাভাৱিক কথা আপুনি যিধৰণে উদাহৰণ গতিকে নিশ্চিতভাৱে লাগি থাকিলে হয়তো সফল হ'ব সেই কথা আপুনি ইতিমধ্যে প্ৰমাণ কৰিছে মই বেদান্ত বিকাশ বৰা কাষলৈ মই পুনৰ আহিব বিচাৰিছোঁ এটা কথা মই আপোনাক সুধিম বুলি ভাবি আছিলোঁ যে ইউটিউব আপুনি যিটো কথা কৈছিলে বা মোবাইল বা ইণ্টাৰনেট মোবাইল বা ইউটিউবে কেনেদৰে সহায় কৰে অকণমান যদি কৈ দিয়ে চবকৈ যথেষ্ট সহায় কৰে আৰু বৰ্তমান সময়ত যিহেতু সকলোৰে হাতত মোবাইল ফোনটো উপলব্ধ গতিকে যিসকলে নিজে অধ্যয়ন কৰিব খুজিছে খুব সৰলকৈ ক'বলৈ গ'লে যিবিলাক বস্তু আমি পঢ়ি থাকোঁ সেইবিলাক খুব সৰলকৈ ইউটিউবত বুজোৱা থাকে বিভিন্ন প্ৰকাৰৰ যদি কোনোবাই ভাল ভিডিঅ' চাব খুজিছে ভাৰতবৰ্ষৰ বা পৃথিৱীৰ বিভিন্ন ভাল ভাল বিশ্ববিদ্যালয়ৰ অধ্যাপকবিলাকে দিয়া ভাষণো তাত আছে লেকচাৰ আছে গতিকে যিকোনো বিষয়ে জিঅ'গ্ৰাফি হওক হিষ্ট্ৰী হওক এইবিলাক খুব চমুকৈ খুব সুন্দৰকৈ তাত বুজোৱা থাকে গতিকে সেই বস্তুখিনি এবাৰ আৰু কি হয় আমি কিবা এটা বস্তু পঢ়ি থকাতকৈ আমি যেতিয়া চাই দিওঁ তেতিয়া হয়তো আমাৰ মনত সোনকালে ৰয় আৰু আমাৰ বুজিবলৈ সহজ হয় কনচেপ্টটো ক্লিয়াৰ হয় গতিকে আমি প্ৰথম সাৱধানো হ'ব লাগিব সকলো ধৰণৰ ভিডিঅ'ই আমাক সহায় নকৰে হয়তো কিছুমান বস্তুত মিছ ইনফৰ্মেশ্যনো থাকিব কিন্তু আমি নিজে নিজাকৈ বাছি লৈ এতিয়া যথেষ্টখিনি ভাল ভাল ইউটিউবাৰ আছে চেনেল আছে সেইটো আমাৰ সৰ্বসাধাৰণ ছাত্ৰ ছাত্ৰীসকল আজিকালি অৱগতই গতিকে সেইধৰণে ব্যৱহাৰ কৰিলে ইউটিউবটো এটা সুন্দৰ মই ভাবোঁ মোৰ সময় কম হৈ আছে মই আপোনাৰ কাষলৈ আহিব পাৰিছোঁ মাচি তপ্ন আপোনাৰ কাষলৈ আহিব পাৰিছোঁ পৰৱৰ্তী পৰিকল্পনা যদি অকণমান কয় চমুকৈ পৰৱৰ্তী পৰিকল্পনা কি ইয়াৰ পাছত মই বিশেষ এনেকুৱা নাই মই বিশেষকৈ কাম কৰিব বিচাৰিছোঁ আপোনাৰ শিক্ষাৰ ক্ষেত্ৰত মই বিশেষকৈ কাম কৰিব বিচাৰিছোঁ ধৰি লওক আমাৰ সমাজ ব্যৱস্থা যিমান আমাৰ বিশেষকৈ চাহ বাগিচা অঞ্চলত বিশেষকৈ পিছপৰা আছে পিছপৰা মানে কি হ'ল লেক অফ গাইডেঞ্চ আপুনি যেনেকৈ কৈছিলে গাইডেঞ্চ নাই তো ধৰি লওক এই শিক্ষাৰ ক্ষেত্ৰত অলপ গুৰুত্ব দিব লাগিব ধৰি লওক আমি নিজে ব্যৱস্থাটো সলনি কৰিবৰ কাৰণে নিজে কষ্ট কৰিব লাগিব আৰু যিমান পাৰোঁ কেৰিয়াৰ গাইডেঞ্চৰ কাৰণে প্ৰগ্ৰাম অনুষ্ঠিত কৰিব লাগিব ঠিক আছে মই বাইদেউ কাষলৈ আহিব বিচাৰিছোঁ শেষত কি ক'ব নতুন প্ৰজন্মক উদ্দেশ্যে যিসকলে চাই আছে বা যিসকলে বিচাৰে এনেধৰণৰ পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ নতুন প্ৰজন্মক উদ্দেশ্যে মই এইটোৱেই ক'ম যে আপোনালোকে সময়ৰ সদব্যৱহাৰ কৰক টেকন'লজিৰ সদব্যৱহাৰ কৰক আৰু দৃঢ়তাৰে আগবাঢ়ক সফল নোহোৱাৰ কোনো কাৰণ নাই আৰু কেৱল এ পি এছ চি নহয় আপোনালোকে ইউ পি এছ চিৰ বাবেও আগবাঢ়ক সাহস কৰিব ঠিক আছে ইফতিকাৰ হুছেইন শেষত চাব
মই ভাবো মই নিজেই বহু অসফলতাৰ সন্মুখীন হোৱাৰ পিছত সফলতা অৰ্জন কৰিছোঁ। আপোনালোকে পেচিয়েন্স, পাৰ্সিভাৰেন্স আৰু ডিটাৰমিনেশ্যনটো ৰাখিব আৰু স্মাৰ্ট ষ্ট্ৰেটেজি লৈ আপোনালোকে যদি পঢ়া শুনা কৰে তেনেহ'লে এইখন পৰীক্ষাত উত্তীৰ্ণ নোহোৱাৰ কোনো কাৰণ থাকিব নোৱাৰে। গুণজন শৰ্মা শেষত হয় গোটেইখিনি কথা প্ৰায় আমাৰ অতিথিসকলে ক'লে, কনফিডেঞ্চটো লাগিব নিশ্চয়। তাৰ লগতে গোটেই আচলতে পঢ়া শুনাখিনি ডাইনেমিক হয়, গতিকে স্মাৰ্ট ষ্ট্ৰেটেজি লাগিব, সেইখিনি থাকিলে মই ভাবোঁ সকলোৱে সফল হ'ব পাৰি। বেদান্ত বিকাশ বৰা শেষত সবকে কি ক'ব নতুন প্ৰজন্ম? মই এটা বাক্যই কৈছোঁ, নিজৰ অনুৰাগ থকা ক্ষেত্ৰখন বাছি লৈ নিৰন্তৰ কাম কৰি যাওক। ঠিক আছে, এই চাৰিগৰাকী অতিথিকে আমি এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ, আপোনালোকক পুনৰবাৰ অভিনন্দন জনাইছোঁ। নিশ্চিতভাৱে নতুন প্ৰজন্মৰ বাবে আপোনালোক একো একোজন আদৰ্শ আৰু নতুন প্ৰজন্মৰ বাবে আপোনালোকে আপোনালোকে এটা পথৰ পথিক হৈ ৰ'ব, তেওঁলোকক বাদ দেখুৱাব আপোনালোকে, সেয়া আমি আশা কৰিছোঁ। পৰৱৰ্তী সময়ত আপোনালোকৰ আদৰ্শে অনুপ্ৰাণিত হৈ অসমৰ নতুন প্ৰজন্ম আগবাঢ়ি আহক, তেওঁলোক জিলিকি ৰওক আৰু আপোনালোক একো একোজন আদৰ্শ হিচাপে থিয় হৈ থাকক, সেয়া কামনা কৰিছোঁ। পুনৰ আপোনালোকক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু এ পি এছ চিত কেনেদৰে উত্তীৰ্ণ হ'বলৈ হ'লে কেনেদৰে অধ্যয়ন কৰিব, কি কি প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব, সেই প্ৰত্যাহ্বানসমূহৰ মাজেৰে আপুনি কেনেকৈ আগবাঢ়ি যাব, সেইসমূহ প্ৰশ্নৰ উত্তৰ এই চাৰিগৰাকী অতিথিয়ে দিলে। মই পুনৰবাৰ চাৰিগৰাকী অতিথিকে এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ, পাঁচগৰাকী অতিথিক আমি এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকক পুনৰ অভিনন্দন জনাইছোঁ। আৰু ইছান নিউজৰ বিশেষ অনুষ্ঠান যুৱ মনৰ প্ৰমাণ নেত্ৰজিৎ পৰাই বিদায় লৈছোঁ। ধন্যবাদ।